Hello everyone, সকলোকে স্বাগতম জনাইছো CSAP IS Academy APSC Prelims crash course লৈ আমাৰ মেইন টাৰ্গেট APSC UPSC 2024-2025 তো বাৰু যিকি নহওক আজি গাটো ভাল পাইছো বাৰু মই বাকি মাতটো এতিয়াও ভাঙিয়ে আছে মাত ভাঙি আছে যদিও আৰু অলপ দুৰ্বল হৈ আছো বাৰু কিন্তু মই এনাৰ্জি ড্ৰিংক খাই আছো অলপ চলপকে ঠিক আছে বাৰু যিকি নহওক সকলোকে স্বাগতম জনাইছো আমাৰ মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰি যি সেশন যি সিৰিজ আমাৰ কন্টিনিউ হৈ আছে আধুনিক ভাৰতৰ ইতিহাসৰ এই সিৰিজৰ অন্তিমটো ভিডিও লৈ আৰু আজি তোমালোকে মোক লগ পাবা আজিৰ পিছত হয়তো আমি কেইদিনমান গ্যাপছ পৰিব আমাৰ মাজত তাৰ পিছত আকৌ মই আহিম মেডিয়েভেল ইণ্ডিয়ান হিষ্ট্ৰি লৈ তাৰ পিছত ধৰি লোৱা যে চাও আৰ্ট এণ্ড কালচাৰ হৈ যাওক বা মেডিয়েভেল ইণ্ডিয়ান হিষ্ট্ৰি বা এনচিয়েন্ট যদি এনচিয়েন্ট মেবি এনচিয়েন্টত তোমালোকক নিশান ছাৰে এনচিয়েন্ট ইণ্ডিয়ান হিষ্ট্ৰি বা প্ৰাচীন ভাৰতৰ ইতিহাস পঢ়াব মধ্যযুগৰ ভাৰতৰ ইতিহাস আমি একেলগে পঢ়িম চাগে কলা আৰু সংস্কৃতি ভাৰতৰ আমি মেবি একেলগে পঢ়িব পাৰো নহলে নিশান ছাৰৰ লগত তোমালোকে পঢ়িবা তাৰ পিছত আমি মেথছৰ হিচাপত লগ পাম বাৰু যিকি নহওক আজি আমাৰ আধুনিক ভাৰতৰ ইতিহাসৰ শেষৰটো ক্লাছ আৰু এই ক্লাছত আমি 1942 পিছৰ পৰা কি হৈছিল সেই সময় সীমাবোৰত ক্ৰিপছ মিছন হৈ যাওক INA হৈ যাওক তাৰ পিছত INA ট্ৰায়ালছ হৈ যাওক ফৰ্মেশন অফ INA তাৰ পিছত যদি চাও INA ডিফেন্স তোমাৰ কমিটি হৈ যাওক তাৰ লগত কুইট ইণ্ডিয়া মুভমেন্টকে আদি কৰি আমি মাউন্টবেটেন প্ল্যান বা ইণ্ডিয়ান ইন্ডিপেন্ডেন্স এক্ট লৈকে পঢ়িম তো এই ফাইনাল ক্লাছত আধুনিক ভাৰতৰ ইতিহাস মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰি কুইট ইণ্ডিয়া মুভমেন্ট এণ্ড পথ টু ইন্ডিপেন্ডেন্স ইট ইজ দ্য ক্লাছ নম্বৰ 8 এণ্ড দ্য লাষ্ট ক্লাছ অফ মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰি মানে আধুনিক ভাৰতৰ ইতিহাসৰ শেষৰটো ক্লাছ আই হোপ সকলো আছা টেষ্ট সিরিজ পাবা টেষ্ট সিরিজৰ কোৱেশ্চন দিয়া হৈ গৈছে গোটেইবোৰ টেষ্ট সিরিজ অলৰেডি আছে এতিয়া জাস্ট তাৰ এপ্ৰুভেল লাগে এবাৰ অবভিয়াসলি টেষ্ট সিরিজ এটা এনেকুৱা নহয় যে বনাই কিনে দিয়া যায় টেষ্ট সিরিজ এখনৰ আমি কোৱেশ্চনবোৰ বনাও ডিফাৰেন্ট ক্ৰাইটেৰিয়া চাই যে কেনেকুৱা ধৰণৰ কোৱেশ্চনবোৰ আহিব পাৰে PYQৰ লগত জড়িত ৰিলেট কৰো মানে এনেইটো টেষ্ট সিরিজ তোমালোকে বেলেগ বেলেগ জায়গাতো পাবা হয় ন টেষ্ট সিরিজ মানে কি যি জায়গাত কোৱেশ্চন থাকে কোৱেশ্চন তো জোৰ তোৰ পৰা উঠাই দিব পাৰে আজিৰ সমাজে জোৰ তোৰ পৰা কোৱেশ্চন উঠাই দিয়ে তোমালোকৰ লগত চ্যাট জিপিটি আছে তোমালোকৰ লগত কিবা বুক আছে জোৰ তোৰ পৰা উঠাই দিয়ে বাট এই যিবোৰ কোৱেশ্চন এই কোৱেশ্চনবোৰ কিয় টেষ্ট সিরিজ মানুহে কিয় দিয়ে কাৰণ তেনেকুৱা ধৰণৰ প্ৰবেবল হ'ব লাগিব কোৱেশ্চনবোৰ বা সেই কোৱেশ্চনবোৰ আহিব পাৰা চান্স বহুত বেছি থাকিব লাগিব তো তেনেকুৱা কোৱেশ্চনবোৰ আমি সিলেক্ট কৰো কৰি কিনে আমি জমা দিও তাৰ পিছত তেওঁলোকে বনাই টেষ্ট সিরিজবোৰ তাৰ পিছত ফাইনেল মানে এবাৰ চেকিং হয় টেষ্ট সিরিজৰ তো এই গোটেইবোৰ বস্তু হৈ আছে মানে অলৰেডি কোৱেশ্চনবোৰ জমা দিয়া হৈ গল বহুতবোৰ টেষ্ট সিরিজ তোমালোকে পাবা অলপ ধৈৰ্য ধৰা টেষ্ট সিরিজবোৰ পাবা কথা চলি আছে হৈ যাব আৰ্ট এণ্ড কালচাৰেল শৰ্ট ভিডিওটো চালো বিদ্যা বালনৰ মাধুৰ দীক্ষিতৰ ড্ৰেছটো যে কৈছিলে কেনেকুৱা লাগিছে ঠিক আছে তাত বহুতেই অলপ মানে কৈছে যে বিদ্যা বালনৰ যিটো ড্ৰেছ আছিল সেইটো ভাৰত নাট্যমৰ নহয় উৰিষ্যিত হয় বাট যেটো হেডগেয়াৰ পিন্ধিছিল বিদ্যা বালনে যেটো হেডগেয়াৰ আছিল বিদ্যা বালনৰ সেইটো উৰিষ্যিত টাইপৰ আছিল বাট ওভাৰঅল ড্ৰেছটো যদি চাব যাও ইট ইজ ভাৰত নাট্যম ঠিক আছে ওকে ফাইন সো মই মোবাইলটো থৈছো ডন কি কোৱা মোবাইলটো থৈছো লেটস স্টার্ট টুডেজ লাস্ট সেশন লাস্ট ক্লাস অফ মডার্ন ইন্ডিয়ান হিস্ট্রি দ্যাট ইজ আধুনিক ভাৰতৰ ইতিহাস আই হোপ তোমালোকে ইমান দিন আমি একেলগে ক্লাস কৰোতে তোমালোকে বুজি পালা তোমালোকে ক্লাসবোৰ এনজয় কৰিছা আৰু এই ক্লাসবোৰৰ পৰা বহুত বস্তু শিকিব পাৰিছা বুলি মই আশা কৰো ঠিক আছে ওকে ফাইন সো লেটস স্টার্ট টুডেজ সেশন দিস ইজ অভিজিত ৰাজবংশী স্যার মই ধন স্যার I have cleared 2 times APSC Prelims and Mains. I have appeared in APSC PI 2 times. I have written 2 books that is অসমৰ বৰ্ণিল ইতিহাস আসাম হিষ্ট্ৰি ইংলিশ এণ্ড এছএমিজ দুটা মাধ্যমতেই আছে যিখন পঢ়িলে তোমালোকে প্ৰিলিমছ আৰু মেইনছৰ কাৰণে পঢ়িব মানে বেলেগ পঢ়িব নালাগে বুলি মই ভাবো অসমৰ বৰ্ণিল ইতিহাস ইয়াৰ সফট কপিটো মই ফ্ৰী অফ কষ্ট মই বেচা নাই ফ্ৰী অফ কষ্ট 1 টকাও নোহাকে বিনামূলীয়াভাৱে এৰি দিছো ক'ত আছে ধন ছাৰ টেলিগ্ৰাম গ্ৰুপ যেটো আছে টেলিগ্ৰামত গৈ ধন ছাৰ সাৰ্চ মাৰিবা যদি ধন ছাৰ সাৰ্চ মাৰিলে নপোৱা গ্যাপছ আছে ইয়াত নপোৱা তেলে @ABHIZRAT বুলি সার্চ কৰিবা ধন ছাৰ পাই যাবা তাত তোমালোকে পিন কৰাই আছে এই বুকৰ যেটো সফট কপি আছে তোমালোকে ডাউনলোড কৰি লবা ওয়ান অফ দা বেস্ট বুক ফৰ আসাম হিষ্ট্ৰি ইন ইংলিশ এণ্ড এছএমইজ ইন অল ওভাৰ আসাম চাই লবা তাৰ লগতে যদি তোমালোকে ভালদৰে পঢ়িম বুলি ভাবিছা প্ৰিন্ট আউট কৰি লব পাৰা তাৰ পাছত ভালদৰে পঢ়িবা আৰু শেষত যদি লাভ দিয়ে মই কাৰা চাকুৱাই দিবা ঠিক আছে
তো সমগ্ৰ বিষয়ৰ ওপৰত আলোকপাত আৰু এখন বুক আছে য'ত এনশিয়েন্ট ইণ্ডিয়ান হিষ্ট্ৰী, মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী, মেডিয়েভেল ইণ্ডিয়ান হিষ্ট্ৰী, ইণ্ডিয়ান পলিটি, ইণ্ডিয়ান জিঅ'গ্ৰাফী, ইণ্ডিয়ান ইকনমিক্স, আসাম হিষ্ট্ৰী, আসাম আৰ্ট এণ্ড কালচাৰ, আসাম জিঅ'গ্ৰাফী, আসাম পলিটি, গোটেইবোৰ বস্তু আছে সমগ্ৰ বিষয়ৰ এই বুকখন। এই বুকখন এতিয়া ইয়াৰ এডিশ্যনটো এতিয়া নাই মোৰ লগত। বুকখন মই এটা টাইমত দিছিলো 177ত কেইমাহমান আগতে, সফট কপিটো গোটেই 139 পেজ আছে, কমপ্লিট এনচিইআৰটিৰ পৰা বনাই দিয়া হৈছিল। বাট এতিয়া হয়তো তোমালোকে পাবা। এবাৰ তোমালোকে এটা ফোন নম্বৰত চিএছএফটিৰ যিটো ফোন নম্বৰ আছে, ইয়াৰ ফোন নম্বৰবোৰ তোমালোকে কল কৰিব পৰা। ফোন নম্বৰ তাত কল কৰিলে তোমালোকে ইয়াৰ বিষয়ে গম পাবা। ঠিক আছে, সমগ্ৰ বিষয়ৰ আলোকপাত এতিয়া আছে নে নাজানো, মই এটা টাইমত বেচিছিলো, মানে 177ত চিএছএফটিৰ ফালৰ পৰাই বেচা হৈছিল এটা টাইমত। অকে ফাইন। তো এইটো মই ক'ত পেন লৈছো, দুটা পেন হৈ গ'ল মোৰ তাত, এইটো মেকজাবৰ পেন নহয়। ফাইন, অকে আছা ন, ৰেডি? কিমান জন আছা? 69, অকে ফাইন। সৰি, সি ক্ৰিপছ মিছন অলৰেডি আমি 1942 বিভিন্ন ইভেন্টবোৰ আমি পঢ়িলো। আগষ্ট অফাৰলৈকে আমি পঢ়িলো। আগষ্ট অফাৰৰ পিছত আমি ইণ্ডিভিজুৱেল সত্যাগ্ৰহৰ বিষয়ে পঢ়িলো যোৱা ক্লাছত, ক্লাছ নম্বৰ 7ত। আজি আমি 1942 পিছৰ যে ক্ৰিপছ মিছন আছে তাৰ পৰাই আৰম্ভ কৰিম। চোৱা, মই অলৰেডি তোমালোকক কৈছিলো যে ইণ্ডিয়াই 1929ৰ আগলৈকে ডমিনিয়ন ষ্টেটাছ বিচাৰিছিল। এণ্ড আফটাৰ 1929 যিটো সেশন হৈছিল, আইএনচি সেশন, লাহোৰত যিটো সেশন হৈছিল, য'ত প্ৰেচিডেণ্ট আছিল জৱাহৰলাল নেহৰু, 1929ৰ আইএনচিৰ যিখন সেশন হৈছিল লাহোৰত, যাক আমি লাহোৰ সেশন বুলি কওঁ, সেই লাহোৰ সেশনত ইণ্ডিয়ানসকলে ডিচিশ্যন ললে যে আমাক এতিয়াৰ পৰা ডমিনিয়ন ষ্টেটাছ নালাগে, আমাক লাগিব কমপ্লিট ইণ্ডিপেণ্ডেন্স, মানে কি পূৰ্ণ স্বৰাজ। তো 1929ৰ আগলৈকে আমি বিচাৰিছিলো ডমিনিয়ন ষ্টেটাছ, 1929ৰ পিছত আমি বিচৰা আৰম্ভ কৰিলো পূৰ্ণ স্বৰাজ। এতিয়া চোৱা, ক্ৰিপছ মিছন সেই সময়ৰ কথা যি সময়ত ৱৰ্ল্ড ৱাৰ 2 চলি আছিল। কি চলি আছিল? ৱৰ্ল্ড ৱাৰ 2 চলি আছিল। মই বাৰে বাৰে এই বস্তুবোৰ ৰিভাইজ কৰি তোমাক কৈ থাকো, হয়তো মই আগতে এই বস্তুবোৰ কৈছিলো, বাট এই কাৰণে কৈ থাকো যাতে তোমালোকে কেপচাৰ কৰিব পৰা সোনকালে। চোৱা, ৱৰ্ল্ড ৱাৰ 2ৰ সময়ত কি হৈছিল যে এটা চাইডে আছিল ব্ৰিটিছ আৰু এটা চাইডে আছিল জাপান। এটা চাইডে কোন আছিল? জাপান। তো জাপানে কি কৰা আৰম্ভ কৰিলে? চোৱা, ব্ৰিটিছৰ যিমানবোৰ কলনিয়েল ষ্টেট আছিল, কি আছিল? কলনিয়েল ষ্টেট যিমানবোৰ আছিল পৃথিৱীৰ বিভিন্ন জেগাত, পৃথিৱীৰ বিভিন্ন জেগাত কলনিয়েল ষ্টেটবোৰ আছিল ব্ৰিটিছৰ, আৰু জাপানে কি কৰা আৰম্ভ কৰিলে? ব্ৰিটিছৰ এই কলনিয়েল ষ্টেটবোৰক এটেক কৰি কেপচাৰ কৰা আৰম্ভ কৰি দিলে। মানে জাপানে নিজৰ হাতত লৈ ললে, ব্ৰিটিছৰ পৰা কলনিয়েল ষ্টেটবোৰ নিজৰ হাতত লোৱা আৰম্ভ কৰিলে কোনে? জাপানে। এই বস্তুটোৱে ব্ৰিটিছক এটা জেগাত ভয় খুৱাই দিছিল। ব্ৰিটিছে ভাবিছিল যে আমাৰ যিমানবোৰ কলনিয়েল ষ্টেট আছে, সেই সকলোবোৰ কলনিয়েল ষ্টেটছৰ ভিতৰত সকলোতকৈ ইম্পৰ্টেণ্ট কলনিয়েল ষ্টেট কোনখন? সেইখন হ'ল ইণ্ডিয়া। কি হ'ল? কোনখন কলনিয়েল ষ্টেট? ইণ্ডিয়া। কাৰণ ইণ্ডিয়াৰ পৰা কি হয়? বহুত বেছি ৱেলথ আহে, বহুত বেছি ৰেভিনিউ আহে। আমি পইচা বেছিকে ক'ৰ পৰা পাওঁ? ইণ্ডিয়াৰ পৰা পাওঁ। কাৰণ তোমালোকে গম পোৱা যে পভাৰ্টি এণ্ড দ্য আনব্ৰিটিছ ৰুল ইন ইণ্ডিয়া, দাদাভাই নৰজিয়ে কি লিখিছিল? কোনটো থিয়ৰি দিছিল? ড্ৰেইন থিয়ৰিৰ কথা কৈছিল। সো এই ইম্পৰ্টেণ্ট ইণ্ডিয়া যিখন কলনিয়েল ষ্টেট ব্ৰিটিছৰ ভয় হৈছিল যে জাপানে বাকীবোৰ কলনিয়েল ষ্টেটছকতো নি আছে, যদি কিবা কাৰণত জাপানে ইণ্ডিয়াখনক কেপচাৰ কৰি লয় বা ইণ্ডিয়াখনক আমাৰ হাতৰ পৰা লৈ যায়, তেতিয়াহ'লে আমাৰ যিটো সকলোতকৈ ইনকাম অফ চ'ৰ্চ, সকলোতকৈ মেইন যিটো ইনকাম অফ চ'ৰ্চ, সেইটো নোহোৱা হৈ যাব। যাৰ কাৰণে ব্ৰিটিছে বিচাৰিছিল যে ইয়াৰ কাৰণে ইণ্ডিয়াক যাতে জাপানে কেপচাৰ কৰিব নোৱাৰে বা আমাৰ হাতৰ পৰা নিব নোৱাৰে, ব্ৰিটিছে কি ভাবিছিল যে কাৰ ছাপোৰ্ট লাগিব? ইণ্ডিয়াৰ ছাপোৰ্ট লাগিব। কাৰ ছাপোৰ্ট লাগিব? ইণ্ডিয়াৰ ছাপোৰ্ট লাগিব, যাতে আমাক ইণ্ডিয়ানসকলে ছাপোৰ্ট কৰে, আৰু ইণ্ডিয়ানসকলে ছাপোৰ্ট কৰিলে ইণ্ডিয়ানসকলে জাপানৰ বিৰুদ্ধে যুঁজিব আমাৰ লগত, তেতিয়া ইণ্ডিয়াক দখল কৰাটো জাপানৰ কাৰণে ইজি নহব। তো ব্ৰিটিছে ভাবিছিল ইণ্ডিয়ানসকলৰ ছাপোৰ্ট লাগিব কিহৰ কাৰণে? জাপানৰ লগত যুদ্ধ কৰিব, জাপানক ৰোধ কৰিবৰ কাৰণে, যাতে ইণ্ডিয়াখন জাপানৰ হাতলৈ নাযায়। বুজি পালে নাই? নাযায়, সেইকাৰণে ইণ্ডিয়াৰ ছাপোৰ্ট লাগিব। তাৰ কাৰণে সেই সময়ৰ ব্ৰিটিছৰ প্ৰাইম মিনিষ্টাৰে কি কৰিলে? ইণ্ডিয়ালৈ ক্ৰিপছ মিছন পঠালে। কাৰ আণ্ডাৰত? ছাৰ ষ্টেফৰ্ড ক্ৰিপছৰ আণ্ডাৰত। কাৰ আণ্ডাৰত? ছাৰ ষ্টেফৰ্ড ক্ৰিপছৰ আণ্ডাৰত। আৰু ইণ্ডিয়ানসকলক কিছুমান কি দিলে? প্ৰস্তাৱ দাঙি ধৰিলে ইণ্ডিয়ানসকলৰ আগত। সেই প্ৰস্তাৱবোৰ ক্ৰিপছ মিছনে কি আনিছিল আমি চাওঁ। চোৱা, ব্ৰিটিছাৰ্ছ ৱান্টেড ছাপোৰ্ট অফ ইণ্ডিয়া এগেইনষ্ট জাপান। ক্ৰিপছৰ প্ৰপ'জেল আছিল যে জাপানৰ এগেইনষ্টে আমাক ইণ্ডিয়ানছৰ ছাপোৰ্ট লাগিব। লেড বাই ছাৰ ষ্টেফৰ্ড ক্ৰিপছ। কোনে লেড কৰিছিল? ছাৰ ষ্টেফৰ্ড ক্ৰিপছে। It was sent by British Prime Minister Winston Churchill. Winston Churchill বহুত বেয়া মানুহ আছিল। মই কৈছো ন, এতিয়া যদি ইয়াক মই মোৰ আগত পালো ন,
মই এই কলমটোলৈ তাক হানি দিলো কিয় জানা ইয়াক মই দেখিব নোৱাৰো ইমান বেয়া বেয়াকে কৈছিল ইণ্ডিয়ানছৰ হৈ মানে উইনষ্টন চাৰ্চিলে এই কাম নাই তহঁতৰ একোৱে কাম নাই গভাৰ বুজি পালা উইনষ্টন চাৰ্চিলে কাক পঠাইছিল স্যাৰ ষ্টেফৰ্ড ক্ৰিপছক পঠাইছিল ক্ৰিপছ মিছনৰ জৰিয়তে যাতে তেওঁ কি কৰিব পাৰে ইণ্ডিয়ানসকলৰ সাপোৰ্ট আনিব পাৰে কাৰ এগেইনষ্টত জাপানৰ এগেইনষ্টত পাৰপজ অফ দা ক্ৰিপছ মিছনৰ পাৰপজ কি আছিল চোৱা Britain suffered many losses in Southeast Asia and Japan threat to invade India. যিখিনি মই অলৰেডি ক'লো মানে ভয় খাইছিল যে জাপানে ইণ্ডিয়াক ইনভেড কৰিব ইণ্ডিয়া seemed to be real for them মানে ভয় খাইছিল hence British needs India's support Britishক কি লাগিছিল ইণ্ডিয়াৰ সাপোৰ্ট লাগিছিল mission was rejected by the Congress because they want complete independence এতিয়া চোৱা তেওঁলোকে যে আহিছিল ক্ৰিপছ মিছনে তাৰ সকলোতকৈ এটা তোমালোকে মনত ৰাখা এতিয়াৰ কাৰণে আমি পঢ়িম পিছৰ স্লাইডত বাট এতিয়াৰ কাৰণে মনত ৰাখা যে ক্ৰিপছ মিছনে ইণ্ডিয়াক কি দিছিল জানা ডমিনিয়ন ষ্টেটাছ দিছিল কৈছিল যে কিন্তু শুনা ডাইৰেক্ট ডমিনিয়ন ষ্টেটাছ দিয়া নাছিল কৈছিল ডমিনিয়ন ষ্টেটাছ দিম তোমালোকক সাচ লাইক কানাডা এণ্ড অষ্ট্ৰেলিয়া কানাডা আৰু অষ্ট্ৰেলিয়াক যেনেকুৱাকে ডমিনিয়ন ষ্টেটাছ দিছিল ইণ্ডিয়াকো দিম কিন্তু আনস্পেচিফাইড ফিউচাৰলৈকে থৈ দিছিল মানে কেতিয়াবা দিম কেতিয়া দিম এইটো কোৱা নাই দিম কিন্তু কেতিয়া দিম বুজি পালা কৈছিল দিম ডমিনিয়ন ষ্টেটাছ দিলেও বেলেগ কথা বোলে দিলু দিয়া লোৱা না দিম কেতিয়া দিম এইটো কোৱা নাই ক্ৰিপছ মিছন ঠিক আছে আৰু ইণ্ডিয়ানসকলে ডমিনিয়ন ষ্টেটাছ নালাগে বুলি কৈছিল কি লাগিছিল আমি তেতিয়ালে কি ডিমান্ড কৰিছিলো পূৰ্ণ স্বৰাজ ডমিনিয়ন ষ্টেটাছ নালাগে আমাক সেই কাৰণে কংগ্ৰেছে কি কৰিলে ৰিজেক্ট কৰিলে কি ক্ৰিপছ মিছন ভালদৰে চোৱা যদি আমি ইয়াত চাওঁ মহাত্মা গান্ধী দেখিছা ক্ৰিপছ মিছনৰ main proposal কি আছিল চোৱা there would be the formation of an Indian union with dominion status India dominion status দিব unspecified future that India union would be free to choose its relation with the Commonwealth and international organizations such as the United Nations India নিজৰ ৰিলেশন নিজে গঢ়িব পাৰিব ইন্টাৰনেশনাল অৰ্গানাইজেশনৰ লগত the Indian defense sector was to be under British control যদিও ডমিনিয়ন ষ্টেটাছ দিব ইণ্ডিয়াৰ যেটো ডিফেন্স সেক্টৰ আছে ইণ্ডিয়াৰ যেটো গৃহৰক্ষা বিভাগ আছে সেই বিভাগটো ব্ৰিটিছ কন্ট্ৰোলৰ আন্ডাৰতে থাকিব the governor general's powers were preserved আৰু গভৰ্ণৰ জেনেৰেল পাৱাৰ তেনেকৈ থাকিব বুলি কৈছে তাৰ লগতে a constituent assembly was formed এখন constituent assembly বনোৱা যাব কিহৰ কাৰণে এখন সংবিধান বনোৱাৰ কাৰণে and it was to be partly elected by provincial assemblies and partly nominated by princes আৰু যিখন সংবিধান সমিতি যদি সংবিধান বনাব যিখন সংবিধান সমিতি গঠন কৰা যাব তাত provincial assemblyৰ পৰা মানুহ ইলেক্ট হৈ আহিব আৰু প্ৰিন্সলি ষ্টেটছৰ পৰা প্ৰিন্সেছ কিছুমান নমিনেট হৈ সেই কমিটিখনত আহিব মানে সংবিধানিক কমিটিখনত আহিব যদি সংবিধান বনায় the British government would accept the new constitution under two conditions আৰু ব্ৰিটিছ গভৰ্ণমেণ্টে এই কনস্টিটিউশনখন যিখন কনস্টিটিউশন নতুন গঠন হ'ব কাৰ জৰিয়তে এখন কনস্টিটিউয়েন্ট এসেম্বলি বা সাংবিধানিক সভাৰ জৰিয়তে যে গঠন হ'ব সেই সাংবিধানিক সভাৰ জৰিয়তে গঠন হোৱা নতুন কনস্টিটিউশনখন ব্ৰিটিছে তেতিয়াহে একচেপ্ট কৰিব যেতিয়া any province unwilling to join the union could have its own constitution যদি কোনোবা এটা প্ৰভিন্সে নিবিচাৰে যে আমি ইন্ডিয়াৰ লগত জয়েন নহও তেতিয়ালে সেই প্ৰভিন্সৰ কাৰণে বেলেগ এখন সংবিধান থাকিব লাগিব and form its own union আৰু তেওঁলোকে নিজৰ এখন ইউনিয়ন ফৰ্ম কৰিব মানে অলমোস্ট ভাবিলোৱা যে বেলেগ দেশ the new constitution making body and the British government would negotiate a treaty to affect the transfer of power and to protest racial and religious minorities কৈছে এই নতুন কনস্টিটিউশনখন যিখন থাকিব মেকিং নতুন কনস্টিটিউশন বনোৱা বডি যিখন থাকিব আৰু ব্ৰিটিছ গভৰ্ণমেণ্ট তেওঁলোকে নেগোশিয়েট কৰিব এটা সন্ধিৰ জৰিয়তে কেনেকে টু এফেক্ট দ্য ট্ৰান্সফাৰ অফ পাৱাৰ হবৰ কাৰণে বা পাৱাৰ ট্ৰান্সফাৰ কৰিবৰ কাৰণে সংবিধানিক বডিখন আৰু ব্ৰিটিছ গভৰ্ণমেণ্টে নেগোশিয়েট কৰিব আৰু পাৱাৰ কি কৰিব ট্ৰান্সফাৰ কৰিব যাতে ৰেচিয়েল আৰু ৰিলিজিয়াছ মাইনৰিটিজ বোৰৰ যে মাইনৰিটিজ আছে ভাৰতত তেওঁলোকৰ যিবোৰ ইন্টাৰেষ্ট আছে সেইবোৰ প্ৰটেক্ট হৈ থাকে মাইনৰিটিজ বোৰৰ যিবোৰ সংখ্যালঘু লোক আছে তেওঁলোকৰ ইচ্ছাবোৰ বা ইন্টাৰেষ্টবোৰ যাতে প্ৰটেক্ট হৈ থাকে তাৰ কাৰণে ব্ৰিটিছ গভৰ্ণমেণ্টে কনস্টিটিউশন মেকিং বডি মানে সংবিধানিক সভাখনৰ লগত নেগোশিয়েট কৰি পাৱাৰ ট্ৰান্সফাৰ কৰিব কিহৰ কাৰণে যাতে সংখ্যালঘুসকলৰ ইন্টাৰেষ্ট প্ৰটেক্ট হৈ থাকে তো এই দুটা কন্ডিশন ৰাখিছিল ব্ৰিটিছে তেতিয়াহে আমি কি কৰিম নতুন সংবিধানিক সভাখনে গঠন কৰা নতুন সংবিধানখন আমি একচেপ্ট কৰিম বুলি ব্ৰিটিছে কৈছে ঠিক আছে কিন্তু ইট ওয়াজ এ ফেইলাৰ মনত ৰাখিবা ইট ওয়াজ এ ফেইলাৰ কিয় ফেইলাৰ জানে নাই কাৰণ আমাক ডমিনিয়ন্স সিম্পল আমাক ডমিনিয়ন্স ষ্টেটাছ দি আছিল আমি কৈছিলো আমাক ডমিনিয়ন্স ষ্টেটাছ নালাগে আমাক লাগিব পূৰ্ণ স্বৰাজ
ফৰ্মেশন অফ INA মানে হল ইণ্ডিয়ান নেশ্যনেল আৰ্মি ইণ্ডিয়ান নেশ্যনেল আৰ্মিৰ ফৰ্ম হৈছিল এতিয়া সৰি ৰাইজে যে কম ৰাইজে যে কি কৰি আছে নাজানো আৰু ঠিক আছে বাৰু মন্দিৰা মই চেক কৰিম এবাৰ কথাটো হ'ল কি বহুত মেছেজ আহে ন কি কৰিম হিষ্ট্ৰী মই ভাল পাওঁ পঢ়াই গম পালা নট অনলি হিষ্ট্ৰী যিমানবোৰ টপিক মইতো তোমাৰ এটা নিজা বেটছো ষ্টাৰ্ট কৰিছিলো য'ত বিভিন্ন ইণ্ডিয়ান পলিটি ইণ্ডিয়ান জিঅ'গ্ৰাফি তোমালোকে যদি মোৰ ইয়াৰে CSA যোৱাবাৰৰ প্ৰিলিমছৰ মাৰাথনবোৰ চাওয়া তাত মই ইণ্ডিয়ান পলিটি কৰাইছিলো ইণ্ডিয়ান হিষ্ট্ৰী দেন আসাম পেপাৰখন মই কৰাইছিলো CSET পেপাৰখন ৰিজনিং CSET গোটাই মই কৰাইছিলো তো মই ক্লাছ কৰাই ভাল পাওঁ এতিয়া যে বেমাৰৰ সময়ত তোমালোকে ভাবিব পাৰা যে বেমাৰ হৈ আছে যদিও ছাৰে উপায় নাপায় কৰি আছে না মই ভাল পাওঁ ক্লাছ কৰাই মই শিক্ষাতে কৰাব বহুত ভাল পাওঁ ক্লাছ কৰাই বহুত দুটা হবি এটাতো পঢ়াই ভাল পাওঁ টিচিং আৰু এটা কুকিং তো এই ভাল পোৱা বস্তুবোৰ মানুহে কৰি ভাল পায় ন তো মই পঢ়াই ভাল পাওঁ বুজি পালা আৰু হিষ্ট্ৰীত মই বেছিকৈ এইকাৰণে ভাল পাওঁ কাৰণ হিষ্ট্ৰীত অলপ বেছি ইণ্টাৰেষ্ট আছে হিষ্ট্ৰী মোৰ অপশ্যনেল আছিল 2020 যেতিয়া মই মেইনছ দিছিলোঁ হিষ্ট্ৰী ৱাজ মাই অপশ্যনেল আৰু মই আই হেভ গট the highest marks in the second paper 185 পাইছিলো মই সেকেন্ড পেপাৰত হিষ্ট্ৰী অপশ্যনেলত ঠিক আছে অলহমৰ ভিতৰত তো হিষ্ট্ৰী এটা কিবা আছে হিষ্ট্ৰী বুজি পালা ইতিহাসত কিবা এটা আছে যেতিয়া নালন্দা ইউনিভাৰ্চিটি গৈছিলো ন নালন্দা ইউনিভাৰ্চিটি ওয়ালবোৰ চাই কিনে মোৰ মানে কিবা গাৰ্মেন হিয়ৰি উঠিছিল মানে সেই হিষ্ট্ৰীৰ লগত জড়িত বস্তুবোৰ চাই ভাল লাগে তো তাৰ লগত কথা পাতিও বেছি ভাল লাগে তো সেই কাৰণে মই মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী পঢ়াবৰ কাৰণে গা বেয়া পিছতো আহিছো ন এনেকুৱা নহয় মই জোৰ জবৰদস্তি আহিছো মই হিষ্ট্ৰী পঢ়াই ভাল পাওঁ যিখিনিয়ে মোক জানে সেইখিনি ষ্টুডেণ্টেও জানে এইখিনি লগৰ বা ওচৰ চুবুৰীয়াও জানে মানে ঠিক আছে ওকে ফাইন সি তো চোৱা ফৰ্মেশন অফ INA তাৰ আগতে দুটামান বস্তু কৈ লওঁ শুনা কি হ'ল জানানে নাই চোৱা ৱৰ্ল্ড ৱাৰ 2ৰ সময়ৰ কথা কৈ আছো মই কিমান ৱৰ্ল্ড ৱাৰ 2 হলেও কৈ থাকিম ৱৰ্ল্ড ৱাৰ 2ৰ সময়ৰ কথা কৈ আছো এতিয়া চোৱা ৱৰ্ল্ড ৱাৰ 2ৰ সময়ত এটা চাইডে আছিল ব্ৰিটিছ এটা চাইডে আছিল জাপান ঠিক আছে এটা কি হ'ল জানানে নাই ব্ৰিটিছাৰ্ছ সকলে কি কৰিছিল উইদাউট এনি প্ৰায়ৰ পাৰমিশন ইণ্ডিয়ান সোলজাৰ্ছ বোৰক ব্যৱহাৰ কৰিছিল কাৰ এগেইনষ্টত ইণ্ডিয়ান সোলজাৰ বোৰক ব্যৱহাৰ কৰিছিল কাৰ এগেইনষ্টত জাপানৰ এগেইনষ্টত ব্যৱহাৰ কৰিছিল আৰু জাপানে কি কৰিছিল জানানে নাই এই ইণ্ডিয়ান সোলজাৰ্ছ বোৰক যেতিয়া জাপানে হৰুৱাইছিল ব্ৰিটিছক ইণ্ডিয়ান সোলজাৰ্ছ বোৰ কি হৈ যায় ইণ্ডিয়ান সোলজাৰ্ছ বোৰ ধৰি লৈ জাপানে ধৰি লৈ কিনে বোলে ততক জেলত সোমাই থৈ বুলি জেলত সোমাই দিলে তো প্ৰিজনাৰ হিচাপে ধৰি লৈ গৈছিল কাক ইণ্ডিয়ান সোলজাৰ বোৰক কি হিচাপে প্ৰিজনাৰ হিচাপে ধৰি লৈ গৈছিল ইণ্ডিয়ান সোলজাৰ বোৰক আৰু এই ইণ্ডিয়ান সোলজাৰ বোৰৰ মাজত কেপ্টেইন আছিল কোন কেপ্টেইন মোহন সিং এতিয়া কথাটো হ'ল যে এই প্ৰিজনাৰ বোৰে জাপানক কলে প্ৰিজনাৰ বোৰে কি কৰিলে ইণ্ডিয়ান সোলজাৰ প্ৰিজনাৰ মানে কলে মনত ৰাখিবা মই কাৰ কথা কৈছো ইণ্ডিয়ান সোলজাৰ্ছ যোনে ব্ৰিটিছৰ হৈ যুদ্ধ কৰি জাপানৰ জেলত আছে ইণ্ডিয়ান সোলজাৰ্ছ বোৰে কি কলে জাপানক কলে যে ঐ জাপান আমিও তো ব্ৰিটিছক দেখিব নোৱাৰো আমাৰ তাত ৰুল কৰি আছে ইমান বছৰলৈকে তো আমি এটা কাম কৰো আমি এটা পাৰ্টি খুলো আমি এটা ট্ৰুপছ খুলো আমি নিজৰে এটা গ্ৰুপ খুলো আৰু সেই গ্ৰুপটোই কি কৰিব জাপানৰ যুদ্ধ কৰিব ব্ৰিটিছৰ এগেইনষ্টত ঠিক আছে হৈ গল কথামতে কাম ইণ্ডিয়ান প্ৰিজনাৰ্ছ বোৰে কি খুলিলে ইণ্ডিয়ান নেশ্যনেল আৰ্মি INA খুলিলে INA এটা গ্ৰুপ খুলিলে আৰ্মছ গ্ৰুপ এটা খুলিলে INA ইণ্ডিয়ান নেশ্যনেল আৰ্মি তাৰ পিছত কেপ্টেইন মোহন সিং তাৰ কেপ্টেইন হ'ল তো মোহন সিঙে জাপানক বা ইণ্ডিয়ানছ বোৰে জাপানক কলে যে আমি এটা কাম কৰো আমি ব্ৰিটিছৰ হৈ ইণ্ডিয়াত গৈ কিনে ব্ৰিটিছক আমি ইণ্ডিয়াৰ পৰা খেদি দিওঁ ব্ৰিটিছৰ এগেইনষ্টত আমি যুদ্ধ কৰো ইণ্ডিয়াত গৈ কিনে ইণ্ডিয়াৰ হৈ আমি কি কৰো ব্ৰিটিছৰ এগেইনষ্টত যুদ্ধ কৰো জাপানে কলে যে না তেনেকে নহব তহঁতে আমাৰ লগত যুদ্ধ কৰ জাপানৰ সাইডৰ পৰা যুদ্ধ কৰ বাৰ্মাত যুদ্ধ কৰ তহঁতে বাৰ্মাত যে জাপান আৰু ব্ৰিটিছৰ যুদ্ধ লাগি म्यांमाৰত গৈ কিনে যুদ্ধ কৰ ব্ৰিটিছৰ হৈ কিন্তু ইণ্ডিয়াত যাই নিজাকে যুদ্ধ আৰম্ভ কৰিব নোৱাৰ নিদি কি ৰিস্ক তহঁতে যদি আকৌ ব্ৰিটিছৰ হৈ যাও তেতিয়া সেই সময়ত সেই সমসাময়িকভাৱে কন্টেম্পৰাৰী হিচাপত সমসাময়িকভাৱে এইফালে আমাৰ গুৰু সুভাষ চন্দ্ৰ বোসো বেলেগ মাথা মাৰি আছে যে কিবা এটা কৰিব পাৰিলে ব্ৰিটিছক খেদিব পাৰিলে তো সুভাষ চন্দ্ৰ বোস প্ৰথমতে গ'ল জাৰ্মানী কলৈ গ'ল জাৰ্মানী হিটলাৰৰ ওচৰলৈ বোলে মোক সহায় কৰক ব্ৰিটিছক খেদি পঠিওৱাত ইণ্ডিয়াৰ পৰা
হিটলাৰৰ এইটো বেলেগ এটা কাহিনী আছে হিটলাৰৰ গ'ল হিটলাৰে বেলেগ এজনক পঠালে হিটলাৰৰ দৰে দেখাত সুভাষ চন্দ্ৰ বোসে পেপাৰ পঢ়ি আছিল এনেকে চালে তাৰপিছত আকৌ পেপাৰ পঢ়িলে তাৰপিছত যেতিয়া অৰিজিনেল হিটলাৰ আহিল তেতিয়া উঠি কিনে ছাৰ বুলি ক'লে হিটলাৰে সুভাষ চন্দ্ৰ বোসক সুধিছিল তই মোক কেনেকে চিনি পালি এটা কাহিনী আছে বাদ দিয়া তো জাৰ্মানত গৈ কিনে হিটলাৰে কি কৰিলে সৰি সুভাষ চন্দ্ৰ বোসে জাৰ্মানীত গৈ হিটলাৰৰ সহায় বিচাৰিলে কিন্তু হিটলাৰে সহায় নকৰিলে হিটলাৰে ইণ্ডিয়ানছ বিলাকো তল চকুৰে চাইছিল মানে বুজি পালা ওকে জিউছ বিলাকক যেনেকে চাইছিল সৰি ইহুদি বিলাকক যেনেকে চাইছিল তেনেকে ইণ্ডিয়ান সকলক চাইছিল তো জাৰ্মানীত যেতিয়া সহায় নাপালে সুভাষ চন্দ্ৰ বোস তেতিয়া সুভাষ চন্দ্ৰ বোস গ'ল কলৈ জাপানলৈ জাপানত গৈ ক'লে যে এনেকুৱা এনেকুৱা কথা মোক সহায় লাগে তো জাপান যেতিয়া সুভাষ চন্দ্ৰ বোস গ'ল ন তেতিয়া জাপান ৰেডি হ'ল আইএনএ যেটো মোহন সিং হতে বা ইণ্ডিয়ান সোলজাৰ্ছ বোৰে যেটো অপচন দিছিল জাপানক যে আমি ইণ্ডিয়াত গৈ কিনে আইএনএ নিজৰ ফালৰ পৰা এটা গ্ৰুপ বুলি আমি ব্ৰিটিছৰ হৈ যুদ্ধ কৰিম এই বস্তু জাপানে মানা নাছিল যেতিয়া সুভাষ চন্দ্ৰ বোস গ'ল তেতিয়া জাপানে মানিলে জাপানে ক'লে যদি হে সুভাষ চন্দ্ৰ বোসে লিড কৰে ন আইএনএ তেতিয়াহ'লে আইএনএ আমি ব্ৰিটিছৰ এগেইনষ্টত যুদ্ধ কৰিবৰ কাৰণে আমি যাব দিব পাৰো মানে আইএনএ হিচাপে আৰু বুজি পালা আৰু তেতিয়াৰ পিছতে সুভাষ চন্দ্ৰ বোসে লিড কৰিলে সো আমি যদি আইএনএৰ কথা চাও ন ফাউণ্ডাৰ ইজ মোহন সিং বাট ৰিয়েল ফাউণ্ডাৰৰ কথা ক'লে ইট ইজ সুভাষ চন্দ্ৰ বোস মনত ৰাখি থবা বুজি পালা ওকে ফাইন সো formed in 1942 founder of INC was Captain Mohan Singh 1942 হৈছিল প্ৰথম প্ৰেসিডেন্ট কোন আছিল আইএনএ সুভাষ চন্দ্ৰ বোস যেতিয়া বুজিলা জাপানে মানি ললে 1938 এতিয়া আমি 1938 লৈ ঘুৰি মানে কি ঘুৰি আমাৰ ভাষাত ফিৰি আহো ওকে 1938 ত আইএনসি মিটিং হল আইএনসি সেশন হল আৰু সেই আইএনসি সেশনৰ প্ৰেসিডেন্ট সভাপতি হল সুভাষ চন্দ্ৰ বোস 1938 ত 1939 চনৰ যে আইএনসি সেশন হৈছিল তাৰ প্ৰেসিডেন্টশিপ কোনে পালে সুভাষ চন্দ্ৰ বোসে পালে সুভাষ চন্দ্ৰ বোস was the president of INC in 1938 ত যেতিয়া আইএনসি সেশন হল আকৌ যেতিয়া আইএনসি সেশনত ইলেকশন হল প্ৰেসিডেন্টশিপৰ কাৰণে তাত আকৌ ৰি-ইলেক্ট হল কোন সুভাষ চন্দ্ৰ বোস 1939 ত আকৌ এবাৰ কিন্তু তাৰ কেইদিনমান পিছত সুভাষ চন্দ্ৰ বোসে ক'লে যে মই আৰু এই প্ৰেসিডেন্টশিপ নলও বা সভাপতি হৈ নাথাকো আইএনসি তাৰ পিছত 1939 তে কি হল কেইদিনমান পিছতে সুভাষ চন্দ্ৰ বোসে ৰেজিগনেশ্যন দিলে আইএনসিৰ প্ৰেসিডেন্টশিপৰ পৰা তাৰ পিছত প্ৰেসিডেন্ট হল ৰাজেন্দ্ৰ প্ৰসাদ তো সুভাষ চন্দ্ৰ বোস যেতিয়া প্ৰেসিডেন্টশিপৰ পৰা 1939 ত ৰিজাইন দি গুছি আহিল তাৰ পিছত সুভাষ চন্দ্ৰ বোসে কি কৰিলে 1939 চনতে নিজৰে এটা পাৰ্টি খুলিলে নাম আছিল ফৰৱাৰ্ড ব্লক কি আছিল দল নাম আছিল ফৰৱাৰ্ড ব্লক তো সুধিব পাৰে যে ফৰৱাৰ্ড ব্লক কেতিয়া আৰু কোনে আৰম্ভ কৰিছিল ফৰৱাৰ্ড ব্লক আৰম্ভ কৰিছিল সুভাষ চন্দ্ৰ বোসে কেতিয়া 1939 ত after giving resignation as the INC president in 1939 ঠিক আছে 1938 ত president of INC কোন হল সুভাষ চন্দ্ৰ বোস 1939 ত ৰি-ইলেক্টেড হল আকৌ as a president of INC হিচাপে কেইদিনমান পিছত ৰেজিগনেশ্যন দিলে from INC president post in 1939 আৰু ৰেজিগনেশ্যনৰ পিছত he formed a new party forward block in 1939 দেখিনি বস্তু মই কলো এক বছৰ পুৰাপুৰি মিউজিক আসাম পুৰাপুৰি এক বছৰ চাবা 11 মাহ और एक বছৰ 83 এতিয়া আহিছে লাহে লাহে ক'ত গৈছিলা তোমালোক হে পলাইছিলা আগতে হে যোৱা সুভাষ চন্দ্ৰ বোস ক'ত গ'ল কোনো নাজানে ন প্ৰেছৰ পিছত কোৱা হয় 1966 ত সুভাষ চন্দ্ৰ বোসক দেখা পোৱা গৈছিল কয় না নাই 1966 ত সুভাষ চন্দ্ৰ বোসক দেখা পোৱা গৈছিল বুলি কোৱা হয় বাট কিমান দূৰ সত্য আমি নাজানো নেক্সট formed 4 fighting brigades সুভাষ চন্দ্ৰ বোসে 4টা ফাইটিং ব্ৰিগেড খুলিছিল এটাটো আছিল গান্ধী ফাইটিং ব্ৰিগেড এটা আছিল নেহৰু ফাইটিং ব্ৰিগেড এটা আছিল সুভাষ ফাইটিং ব্ৰিগেড 4টা ফাইটিং ব্ৰিগেড খুলিছিল 4টা গ্ৰুপ খুলিছিল কোনে সুভাষ চন্দ্ৰ বোসে আৰ্মিৰ গ্ৰুপ এটা আছিল গান্ধী ফাইটিং ব্ৰিগেড নেহৰু ফাইটিং ব্ৰিগেড সুভাষ ফাইটিং ব্ৰিগেড আৰু মোস্ট ইম্পৰ্টেন্ট এটা আছিল ৰাণী লক্ষ্মীবাই ফাইটিং ব্ৰিগেড যাক আমি ৰাণী লক্ষ্মীবাই ৰেজিমেন্ট বুলিও কওঁ ৰাণী লক্ষ্মীবাই ৰেজিমেন্ট বুলিও কওঁ মনত ৰাখিবা এটা বস্তু মনত ৰাখিবা এই যে ৰাণী লক্ষ্মীবাই ৰেজিমেন্ট আছিল ন ইট ইজ এস্টাবলিশড ইন 1942 কেতিয়া ৰম 1943 কেতিয়া 1943 চনত এস্টাবলিশ হৈছিল ৰাণী লক্ষ্মীবাই ৰেজিমেন্ট আৰু মনত ৰাখিবা ইট ইজ the first women regiment প্ৰথম মহিলা ৰেজিমেন্ট in the world
গোটেই পৃথিৱীৰ প্ৰথম মহিলা ৰেজিমেণ্ট কোনটো ৰাণী লক্ষ্মীবাই ৰেজিমেণ্ট পৃথিৱীৰ প্ৰথম মহিলা ৰেজিমেণ্ট ওমেন ৰেজিমেণ্ট ইন দা ৱৰ্ল্ড ৰাণী লক্ষ্মীবাই ৰেজিমেণ্ট 1943 কেতিয়া 1943 ঠিক আছে আজি মই বেছিয়ে কলা হৈছো নেকি বাৰু দুখ দিলে মোক ৰাজীপে ইমান কলা কৰি থৈ গল ইমান কলা নহয় তো মই দগা নহয় বাৰু কিন্তু কলা নহয় ন কলা কৰি থৈ গৈছে নে নহয় ওকে বাৰু দেখি লওক চোৱা বুজি পালা ৰাণী লক্ষ্মীবাই ৰেজিমেণ্ট চাৰিটা ফাইটিং ব্ৰিগেড খুলিছিল কোনে সুভাষ চন্দ্ৰ বসু তিনিটা ফেমাস স্লোগান দিছিল সুভাষ চন্দ্ৰ বসু এটা আছিল দিল্লী চলো দিল্লী চলো নেক্সট যেতিয়া আইএনএৰ বাগডোৰ সম্ভালিছিল আইএনএৰ যেতিয়া লিড কৰিছিল তেতিয়া দিছিল এইটো দিল্লী চলো নেক্সট দিছিল গিভ মি ব্লাড আই উইল গিভ ইউ ফ্ৰীডম যেতিয়া মই জেএনবি পঢ়িছিলো জেএনবি নলবাৰী মই জেএনবি পঢ়িছিলো ন জৱাহৰলাল বিদ্যালয় নলবাৰী তো জেএনবিৰ সময়ত যেতিয়া 26 জানুৱাৰী 15 আগষ্টত যেতিয়া আমাৰ ইভেন্টবোৰ হয় ৰাতিপুৱা উঠি গলে তো আমাৰ লাইব্ৰেৰী স্যাৰ আৰ কে পাণ্ডে স্যাৰ তেখেতে যেতিয়া ভাষণ দিব আহে আৰম্ভণিটো ইয়াৰ জৰিয়তে কৰে সুভাষ চন্দ্ৰ बोस ने कहा था तुम मुझे खून दो मैं तुम्हें आजादी दूंगा ঠিক আছে give me blood I will give you freedom next জয় হিন্দ কোনে দিছিল সুভাষ চন্দ্ৰ बोस ফাদাৰ অফ দ্য নেশন এই টাইটেলটো মহাত্মা গান্ধী কোনে দিছিল সুভাষ চন্দ্ৰ बोसই দিছিল ঠিক আছে ৰন নেক্সট আজাদ হিন্দ ৰেডিঅ সো এই ৰেডিঅ ষ্টেচনটো সেই সময়ত ভাৰতীয় মানুহবোৰে যাতে উৎসাহ পায় কিহৰ কাৰণে ব্ৰিটিছৰ এগেইনষ্টত যুদ্ধ কৰিবৰ কাৰণে ইন দা লিডাৰশ্বিপ অফ সুভাষ চন্দ্ৰ बोस মই কি কৈ আছো যাতে ভাৰতীয় মানুহবোৰে উৎসাহ পায় ব্ৰিটিছৰ এগেইনষ্টত যুদ্ধ কৰিবৰ কাৰণে আন্ডাৰ দা লিডাৰশ্বিপ অফ সুভাষ চন্দ্ৰ बोस তাৰ কাৰণে এই ৰেডিঅ ষ্টেচনটো আৰম্ভ কৰিছিল দিস ৰেডিঅ ষ্টেচন was created to encourage the countrymen to fight of freedom under the leadership of সুভাষ চন্দ্ৰ बोस আৰু এই ৰেডিঅ ষ্টেচনটো বেলেগ এই ৰেডিঅ ষ্টেচনটোত মানে নিউজ আহিছিল বেলেগ ভাষাত উইকলি প্ৰতি সাপ্তাহিকভাৱে বেলেগ দেশ প্ৰেমমূলক নিউজ সাপ্তাহিকভাৱে দেশ প্ৰেমমূলক নিউজ বেলেগ ভাষাত প্ৰচাৰ হৈছিল উইকলি ইন্টাৰভেলছত ভেৰিয়াছ ল্যাঙ্গুৱেজত লাইক ইংলিশ হিন্দী তামিল পাঞ্জাবী উৰ্দু এটসেট্ৰা ব্ৰডকাষ্ট হৈছিল মানে বেলেগ ভাষাত দেশ প্ৰেমমূলক বক্তৃতা বা দেশ প্ৰেমমূলক নিউজ সাপ্তাহিকভাৱে মেইন এইম কি আছিল আজাদ হিন্দ ৰেডিঅ যে কাউন্টাৰ দা ব্ৰডকাষ্ট অফ এলাইড ৰেডিঅ ষ্টেচন এণ্ড টু ফিল ইণ্ডিয়ান নেশ্যনৱাইড যদি সেই সময়ৰ বাকি যিবোৰ ৰেডিঅ ষ্টেচন আছিল বা তেওঁলোকে যি ব্ৰডকাষ্ট কৰিছিল নৰ্মেল যিবোৰ নিউজ তেওঁলোকে ব্ৰডকাষ্ট কৰিছিল নৰ্মেল ইভেন্ট বা প্ৰগ্ৰামবোৰ তেওঁলোকে ব্ৰডকাষ্ট কৰিছিল তাৰ মাজত তেওঁলোকক কাউন্টাৰ কৰি ভাৰতীয় দেশ প্ৰেমমূলক এটা ষ্টেচন বা ভাৰতীয় দেশ প্ৰেমমূলক এটা ৰেডিঅ ষ্টেচন বা ব্ৰডকাষ্টাৰ এটা আনাৰ মেইন ইন্টেনশন আছিল এই ৰেডিঅ ষ্টেচনটোৰ আজাদ হিন্দ ৰেডিঅ মনত ৰাখিবা আজাদ হিন্দ ৰেডিঅ মনত ৰাখি থবা ঠিক আছে নেক্সট যদি চোৱা আইএনএ ট্ৰায়েলছ ভেৰি ইম্পৰ্টেন্ট এতিয়া চোৱা কি হল জানো না আইএনএ ট্ৰায়েলছৰ সময়ত কি হল ইণ্ডিয়ান নেশ্যনেল আৰ্মি যুদ্ধ কৰি আছে তাৰ বিৰুদ্ধে ব্ৰিটিছৰ বিৰুদ্ধে জাপানৰ লগত লগ লাগি ঠিক হয় না জাপানৰ সহায়ত যুদ্ধ কৰি আছে আইএনএ তো কি হল যে সেই সময়ত বাৰ্মাত আইএনএ যিমান ব্ৰিটিছৰ বিৰুদ্ধে যুদ্ধ কৰিছিল বা ব্ৰিটিছৰ যিমান ক্ষতি কৰিছিল সেই ক্ষতিৰ কাৰণে ব্ৰিটিছৰ সকলে কি কৰিলে যিমানবোৰ ইণ্ডিয়ান অফিচাৰ্স যদি আইএনএৰ ফালৰ পৰা জাপানৰ লগত লগ লাগি মোৰ কথা মন দি শুনিবা তেতিয়া বস্তুবোৰ বুজি পাবা যিমানবোৰ ইণ্ডিয়ান ডাঙৰ অফিচাৰ ইণ্ডিয়ান আৰ্মিৰ যিবোৰ অফিচাৰ ইণ্ডিয়ান সোলজাৰৰ যিবোৰ অফিচাৰ আছিল ডাঙৰ অফিচাৰ যদি ব্ৰিটিছৰ বিৰুদ্ধে যুদ্ধ কৰি আছে জাপানৰ লগত লগ লাগি বা আইএনএৰ হৈ ইণ্ডিয়ান নেশ্যনেল আৰ্মিৰ হৈ সেই অফিচাৰবোৰৰ কাৰণে কি কৰিলে চোৱা সেই অফিচাৰবোৰৰ কাৰণে কোৰ্ট মাৰ্শাল আৰম্ভ কৰিলে মানে যাকে যতে পাই তাকে ধৰি কিনে জেলত সোমাই দিয়ে বুজি পালা ডাঙৰ অফিচাৰবোৰক আৰু নৱেম্বৰ 1945 ৰ পৰা মে 1946 ৰ ভিতৰত বহুত হাজাৰ সৈনিকক বা অফিচাৰক তেওঁলোকে ইণ্ডিয়ান নেশ্যনেল আৰ্মিৰ কি কৰিলে জেলত ভৰাই দিলে বিভিন্ন তেওঁলোকৰ ওপৰত চাৰ্জ লগালে ফৰ এক্সাম্পল টৰ্চাৰৰ লগালে মাৰ্ডাৰৰ লগালে ঠিক আছে তো এনেকুৱা ধৰণৰ চাৰ্জবোৰ লগাই ইণ্ডিয়ান নেশ্যনেল আৰ্মিৰ ডাঙৰ অফিচাৰবোৰক এই সময়খিনিৰ ভিতৰত নৱেম্বৰ 1945 ৰ পৰা মে 1946 ৰ ভিতৰত বহুতবোৰ সৈনিকক তেওঁলোকে জেলত ভৰাই দিলে এতিয়া the accused had like a large number of other troops and officers of the British Indian Army joined the Indian National Army and later fought in Burma alongside the Japanese military under the Azad Hind Force নামত বা ইণ্ডিয়ান নেশ্যনেল আৰ্মিৰ নামত তেওঁলোকে ব্ৰিটিছৰ এগেইনষ্টত যে যুদ্ধ কৰিছিল সেইবোৰ সৈনিকক মেইনলি টাৰ্গেট কৰি তেওঁলোকে কি কৰিছিল এই
কোর্ট মার্শালটো কৰিছিল যাৰ জৰিয়তে এই সময়খিনিৰ ভিতৰত নৱেম্বৰ 1945 ৰ পৰা মে 1946 ৰ ভিতৰত বহুতবোৰ সৈনিকক জেলত ভৰাই দিলে দ্যাট ইজ নন এজ আইএনএ ট্ৰায়েলছ ইয়াকে কি বুলি কোৱা হয় আইএনএ ট্ৰায়েলছ বুলি কোৱা হয় আইএনএ ট্ৰায়েলছ অপেন্স ইন ৰেড ফৰ্ট আৰু আইএনএ ট্ৰায়েলছক মনত ৰাখিবা it is also known as red fort trials বুলিও কোৱা যায় আইএনএ ট্ৰায়েলছক কি বুলি কোৱা যায় red fort trials বুলিও কোৱা যায় কি বুলি কোৱা যায় red fort trials বুলিও কোৱা যায় আইএনএ ট্ৰায়েলছক ঠিক আছে দম বুজি পালা এই red fort টো দেখি মনত পৰিল মোৰ ইয়াত আছে নেকি বাৰু also known as INA trials and the red fort trials so yes red fort trials বুলিও কোৱা যায় INA defense committee এতিয়া চোৱা INA leaders বোৰ সোমাই দিলে যদি সেই সময়ত INC এ কিবা এটা ডিসিশন নলয় তো ইন্ডিয়ান সিটিজেন বোৰে INC উংলি উঠাবলৈ নাই এই তহত বোলে হেৰি সকলোকৈ ডাঙৰ পাৰ্টি বোলে ভাৰতত কি কৰি আছ তহতে একো মাতা নাই যে তো INC এ গম পাইছিল যে INC ৰ ওপৰত উংলি উঠিব তো INC এ কি কৰিলে সেই ইন্ডিয়ান সোলজাৰ্ছ বোৰক ৰক্ষা কৰিবৰ কাৰণে তেওঁলোকক জেলৰ পৰা উলিয়াবৰ কাৰণে তেওঁলোকে কি কৰিলে এখন ডিফেন্স কমিটি গঠন কৰিলে য'ত ডাঙৰ নামি দামি লয়াৰ বোৰক এডভোকেট বোৰক ৰাখিলে সেই কমিটিখনত চোৱা The Indian National Congress made the release of the three defendant an important political issue during the agitation for independence in 1945-46 ৰ ভিতৰত যিমান যুদ্ধ কৰিছিল যিমান মুভমেন্ট কৰিছিল তাত এই বস্তুটো তেওঁলোকে উত্থাপন কৰিলে যে INA ৰ যিমানবোৰ সৈনিক আছে তেওঁলোকক ৰিলিজ কৰা যাওক The INA Defense Committee was a committee established by the Indian National Congress এখন কমিটি গঠন কৰিছিল INC এ INA Defense Committee কেতিয়া 1945 ত কিহৰ কাৰণে টু ডিফেন্ড সেইবোৰ মানুহক ৰক্ষা কৰিবৰ কাৰণে যিবোৰ অফিচাৰক ইণ্ডিয়ান নেশ্যনেল আৰ্মিৰ জেলত ভৰাই দিছে বা চাৰ্জ লগাইছে ব্ৰিটিছে INA ট্ৰায়েলছৰ সময়ত বুজি পালা আই হোপ তোমালোকে বুজি পালা মই কি কৈ আছো মই ভাবো তোমালোকে বুজি পালা মই কি কৈ আছো yes এজ অফ ভলকানো ভেৰি গুড বলিন নয় তো বলিনে হ'ব লাগিব মই ফটোটো চাই কৈছো প্ৰথম yes additional responsibilities of this committee আৰু কি responsibility is also came to be the coordination of the information of INA troops or লগত coordinate কৰা ঠিক আছে কথা বতৰা পতা help captive as well as arranging for relief for the troops after the war war পিছত কেনেকৈ ৰিলিফ কৰিব পাৰি troops so these are the other responsibilities of defense committee INA defense committee the committee declared the formation of the Congress defense team for the INA and include famous lawyers চোৱা ডাঙৰ lawyers বোৰক ইনক্লুড কৰিছিল যেনেকুৱাকে ভুলাভাই দেশাই আসাফ আলী শৰৎ চন্দ্ৰ বোস তেজ বাহাদুৰ চাপৰু বা কৈলাশনাথ কাজু হৈ যাওক বহুত ডাঙৰ লয়াৰ আছিল তো তেওঁলোকক ইনক্লুড কৰিছিল আই হোপ তোমালোকে এই বস্তুখিনি বুজি পালা তোমালোকে ৰিলেট কৰিব পাৰিছা যে INA ফৰ্মেশন হল কেনেকৈ INA ফৰ্মেশন হল কেতিয়া সুভাষ চন্দ্ৰ বোস গল কেনেকুৱাকে যুদ্ধ কৰিলে যাৰ কাৰণে INA ট্ৰায়েল যোৱাৰ কাৰণে INC কি পদক্ষেপ ললে INA ডিফেন্স কমিটি আই হোপ তোমালোকে এই বস্তুবোৰ ভালদৰে বুজি পাইছা ৰিলেট কৰিব পাৰিছা আৰু যেতিয়া ৰিলেট কৰিব পাৰিছা তেতিয়া তোমালোকৰ একো প্ৰবলেম নাই কুইট ইণ্ডিয়া মুভমেন্ট ভাৰত চৰো আন্দোলন বা ভাৰত ত্যাগ আন্দোলন ঠিক আছে 1942 ভাৰত ত্যাগ আন্দোলন কুইট ইণ্ডিয়া মুভমেন্টৰ আৰম্ভণি কৰ পৰা হৈছিল গোৱালিয়া ট্যাঙ্ক ময়দানৰ পৰা যাক আগষ্ট ক্ৰান্তি ময়দান বুলিও কোৱা হয় কৰ পৰা বম্বেৰ এখন জেগা গোৱালিয়া ট্যাঙ্ক ময়দান যাক আগষ্ট যেতিয়া গোৱালিয়া মই আৰম্ভণিতে কৈ দিছো যে এই যিখন ময়দান আছিল তাৰ নাম আছিল গোৱালিয়া ট্যাঙ্ক ময়দান এই ময়দানখনত 8 আগষ্ট 1942 চন 8 of August 1942 আৰম্ভ হৈছিল কি দল কুইট ইণ্ডিয়া মুভমেন্ট বা ভাৰত চৰো আন্দোলন এতিয়া এই যিদিনা 8 আগষ্টৰ দিনা আৰম্ভ হৈছিল সেই তেতিয়াৰ পৰা সেই ময়দানখনক আগষ্ট ক্ৰান্তি ময়দান বুলি কোৱা যায় কাৰণ আগষ্টত ক্ৰান্তিৰ কাৰণে এই মুভমেন্টটো আৰম্ভ হৈছিল that is why it is known as August Kranti Maidan আৰু August Kranti Maidanত যেতিয়া এই মুভমেন্ট 8 আগষ্টৰ দিনা আৰম্ভ হল ব্ৰিটিছ ভয় খাই গল ব্ৰিটিছ হৈ গলে আৰু এই সময়ত যি সময়ত ওয়াৰ্ল্ড ওয়াৰৰ 2ৰ সময়ত জাপানে হাৰাশাস্তি কৰি মাৰি আছে ব্ৰিটিছক সেই সময়ত যদি ইণ্ডিয়াই আকৌ এটা মাছ মুভমেন্ট আৰম্ভ কৰি দিয়ে তেতিয়ালে অৱস্থা বেয়া হ'ব এইফালে মহাত্মা গান্ধীৰ মাথাটো বেয়া হৈ আছে মহাত্মা গান্ধীয়ে ভাবি আছে মই সাগে মোৰ জন্ম বা মৃত্যুৰ আগলৈকে সাগে মই এনেকে থাকিলে মই ভাৰতৰ স্বাধীনতা দেখা নাপাম তো কি কৰিব লাগিব এতিয়া এটাই উপায় আছে হয়তো কাৰো নহয়তো মাৰো সেই কাৰণে 8 আগষ্টত মহাত্মা গান্ধীয়ে কি স্লোগান দিছিল ডু অৰ ডাই কাৰো या মাৰো স্লোগান দিছিল 8 আগষ্টত যেতিয়া 8 আগষ্টত এই মুভমেন্টটো আৰম্ভ হৈ গল গোৱালিয়া ট্যাঙ্ক ময়দান বা আগষ্ট ক্ৰান্তি ময়দানৰ পৰা তাৰ পিছত
ব্ৰিটিছে ভয় খালে খাই লগে লগে নেক্সট দিনাই 9 আগষ্টৰ দিনা ডাঙৰ ডাঙৰ আইএনসি লিডাৰ্স বুৰক ফৰ এক্সাম্পল মহাত্মা গান্ধী বল্লভভাই পেটেল জৱাহৰলাল নেহৰু সকলোকে এৰেষ্ট কৰি লৈ গ'ল সকলোকে কি কৰি লৈ গ'ল এৰেষ্ট কৰি লৈ গ'ল প্ৰমিনেন্ট লিডাৰ্স আৰ মহাত্মা গান্ধী জৱাহৰলাল নেহৰু বল্লভভাই পেটেল অৰুণা আশৰাফ আলী Aruna Ali was known as the Grand Old Lady of India. Grand Old Man of India was the Dadabhai Nehruji. Mahatma started Mahatma started Quit India movement in Mahatma Gandhi started Quit India movement in 8th of August 1942 and in 9th August 1942 main leaders like Gandhi, Nehru, Vallabhbhai Patel were arrested. Movement was launched from Mumbai's Gwalior Tank Maidan which is also known as August Kranti Maidan jikhini ami already discuss korilu thik ase konkona jo neki duk dila baki tumar naam tu ko P or P no তুমি আগত আহিছিলা P দেৱাশিস মই আজি তোমালোকৰ নাম জানো লাষ্ট ক্লাছ ন এইবিলাক হৈ থাকিব জানো কিমান নো পঢ়িবা নাম চাও দিয়া কিমান পঢ়িবা হ'ব না তোমালোকৰ নাম কিটা চাও দিয়া মই 8টা ক্লাছ কৰিলো কোন কোন ক্লাছত আহিছে মই কিন্তু নামে নাজানো নাম জানো বাৰু গোটেইবিলাকৰ নাজানো কিছুমানৰ জানো বাৰু যে কি নহওক পিছলৈ এটা তোমালোকে পিছলৈ চাবা যেতিয়া লাইভত যোন আছা আজি হে লাইভ আছে এই তোমাৰ মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰী আধুনিক ভাৰতৰ ইতিহাস তোমালোকে লাইভত পিছতো চাবা কিছুমানে হয় না নতুন কে চাবা বা এতিয়ালৈ হয়তো গমেই পোৱা নাই কেইদিনমান পিছত গম পাবলেও ইমান ডেঞ্জাৰ বস্তু এটা আহি আছে সিএসপি আইএস একাডেমি প্ৰথমবাৰৰ কাৰণে তাৰ পিছতো চাবা তো তোমালোকৰ নামবোৰ পিছত জানিম কমেন্ট দি যাবা এটা যদি ভাল হৈছে যদি বেয়া হৈছে কমেন্ট নালাগে দি দিবা ভাল হৈছে এটা কমেন্ট দি যাবা তেতিয়া তোমালোকৰ নামটো চাম মই কমেন্টত বাট এতিয়াতো এট লিষ্ট নামটো চাব লাগে আলফনসো ডি আলবাৰ কিউৰি কি আহি গ'ল এই আল্টিমেট নাম দিছে আৰু ওকে হেল্ল তন্তি ইলিয়াস Antonio, Sukaida Bhagavati, Sangita. Okay, fine. So, এখানে বুঝি পালা Quit India movement la aibolo ami Gandhiji gave the title Do or Die in his speech idea ase Aruna Asif Ali known as the Grand Old Lady known for the hosting the Indian national flag at August Kranti Maidan ঠিক আছে August Kranti Maidanot Aruna Asif Ali কি কৰিছিল flag host কৰিছিল মই এটো বস্তু মনত ৰাখিবা very important এই বস্তুটো স্টেটমেন্টত আসান্স বহুত বেছি আছে কোনে Aruna Asif Ali, Ashraf Ali বুলি কোৱা হয় known for the hosting the Indian flag in August Kranti Maidan. Next slogan এই বস্তু মনত ৰাখিবা Quit India যেটো স্লোগান আছিল Quit India মুভমেন্টৰ মেইন যেটো নাম Quit India ভাৰত চোৰো কোন দিছিল ইউসুফ মেহৰালিয়ে দিছিল ইয়াত তোমালোকে দেখিবলৈ পাবা এনেকুৱা ধৰণৰ ৰিজন কি আছিল ফেইলাৰ অফ ক্ৰিপছ মিছনৰ ফেইলাৰ obviously ক্ৰিপছ মিছন ফেইল হৈছিল ইনভলভমেন্ট অফ ইণ্ডিয়া ইন world war without prior consultation ইফ নালাগে involvement of India in world war without prior consultation with the leaders or permission নোহোৱাকৈ India include কৰিছিল হয় নহয় part of war বুলি কৈছিল ব্ৰিটিছে prevalence of anti british rule prevalent মানে কি জানা নাই widespread ইয়াৰ মিনিং টু কি widespread তো এই anti british sentiment ব্ৰিটিছক দেখিব নোৱাৰা চকুৰ কলাৰেও দেখিব নোৱাৰা যেটো sentiment আছিল সেইটো widespread হৈছিল these are the reasons যাৰ কাৰণে Quit India movement হৈছে ইনষ্ট্ৰাকচন মহাত্মা গান্ধী কি ইনষ্ট্ৰাক্ট কৰিছিল যোৱা বেলেগ সেকশনক বেলেগ সেকশন অফ পিপলক মহাত্মা গান্ধীয়ে Quit India মুভমেন্টৰ সময়ত কি ইনষ্ট্ৰাক্ট কৰিছিল গান্ধী gave a set of instruction to diverse group of people কেনেকুৱা আছিল চোৱা গভৰ্ণমেন্ট এমপ্লয়ী সকলক মহাত্মা গান্ধীয়ে কি কৈছিল মহাত্মা গান্ধী বেলেগ বস্তু আছিল সকলো কথা শুনিছিল চোৱা গভৰ্ণমেন্ট এমপ্লয়িজ বিলাকক মহাত্মা গান্ধীয়ে কৈছিল instead of resigning দিব নালাগে pledge your allegiance to the INC সাপোৰ্ট কৰা soldiers বিলাকক কৈছিল stay with the army তে থাকা তোমালোকে আৰ্মি ত্যাগ কৰিব নালাগে ৰেজিগনেশ্যন দিব লাগে কিন্তু ডোন্ট ফায়াৰ অন ইউৰ কমৰেডস ইণ্ডিয়ান সকলক নিজৰে মাৰিবা নিজৰে ভাই পকাই বুলি ভাবা না নিজৰে ভাই পকাই বুলি ভাবিব নালাগে তোমালোকৰ নিজৰে ভাই পকাই যোনে ইণ্ডিয়াখনক আজাদ কৰিবৰ কাৰণে লাগি আছে তোমালোকে তেওঁলোকৰ ওপৰত গুলি নচলাবা আৰ্মি তোমালোকে ত্যাগ কৰিব নালাগে তোমালোকে আৰ্মিৰ লগতে থাকা কিন্তু নিজৰ ইণ্ডিয়ানছ বিলাকৰ ওপৰত গুলি চলাবা নকৰিবা ল্যান্ডলৰ্ডছ বা জমিনদাৰ সকলক কি কৈছিল মহাত্মা গান্ধীয়ে যদি ল্যান্ডলৰ্ডছ আৰু জমিনদাৰছ বোৰ আর এন্টি গভর্নমেন্ট যদি তোমালোকে গভর্নমেন্টক ভাল নোপোৱা pay the agreed upon rent if they are pro government do not pay the rent যদি তোমালোকে গভর্নমেন্টক ভাল নোপোৱা যিমান ৰেন্ট আছে ন ৰেন্ট বোৰ তোমালোকে দি থাকা আৰু যদি তোমালোক গভর্নমেন্টৰ ফালৰ ন তেতিয়ালে ৰেন্ট নিদিবা বুলি কৈছিল স্টুডেন্টস বোৰক কৈছিল if they are confident enough যদি তোমালোকৰ কনফিডেন্ট ন আছে ন they can leave their studies বাদ দিয়া পঢ়া বাদ
এতিয়া যদি কলে হয় ষ্টুডেন্ট নাথাকিলে হয় এতিয়া যদি মহাত্মা গান্ধীয়ে কলে হয় কথাটো যে তোমালোকৰ যদি কনফিডেন্স আছে ন পঢ়িব নালাগে আহা যুদ্ধ কৰা এতিয়া তোমাক মই একদম কথা এটা কওঁ ন এতিয়া কলেজত এটা ষ্টুডেন্টও নাথাকিলে সকলে কলে মোৰ পুৰা কনফিডেন্স আছে মই পুৰা যাম বেলেগ জানো মই বুজি গলা কলে বৈদ্য জানো মই বহুত জানো মই নপঢ়োৱা এনে চান্স বিচাৰি থাকে তাকে প্ৰিন্সেছ বৰক কি কৈছিল ইউ মাষ্ট ষ্টেণ্ড বিহাইণ্ড দ্য পিপল প্ৰিন্সেছ বৰক কৈছিল যে তোমালোকে নিজৰ মানুহৰ সন্মুখত থিয় হৈ থাকিব লাগিব এণ্ড এম্ব্ৰেছ দেয়াৰ সোভেৰেইনিটি নিজৰ সোভেৰেইনিটিৰ কাৰণে যুদ্ধ কৰা পিপল অফ প্ৰিন্সলি ষ্টেটছ বিলাকক কি কৈছিল তোমালোকে ইণ্ডিয়ানছ বা কুইট ইণ্ডিয়া মুভমেণ্টক সাপোৰ্ট কৰা তেতিয়াহে যদি ইফ দ্য মনাৰ্ক হি ইজ এন্টি যদি তোমালোকে এন্টি গভৰ্ণমেণ্ট হয় প্ৰিন্সলি ষ্টেটছ বোৰক কৈছিল যদি তোমালোকে এন্টি গভৰ্ণমেণ্ট হয় বা ব্ৰিটিছক ভাল নোপোৱা তোমালোকে আমাক সাপোৰ্ট কৰা আৰু যদি তোমালোকে ব্ৰিটিছৰ হৈ আছা তেতিয়াহ'লে আমাক সাপোৰ্ট কৰিব নালাগে আৰু যদি তোমালোকে ব্ৰিটিছক বেয়া পোৱা তুমি সাপোৰ্ট কৰা আমাক লগতে ডিক্লেয়াৰ ইউৰসেল্ফ এজ ইণ্ডিয়ান সিটিজেন তোমালোকে নিজকে ইণ্ডিয়ান নাগৰিক বা ভাৰতীয় নাগৰিক বুলি ডিক্লেয়াৰ কৰি দিয়া বুজি পালা এইটো আছিল নহয় তুমি মোক কোৱা না এইটো মোৰ এতিয়াও হাঁহি উঠি আছে এতিয়াৰ সময়ত যদি ষ্টুডেণ্টছবোৰক ক'লে হয় যে ইফ ইউ আৰ কনফিডেন্ট এনাফ লিভ ইউৰ ষ্টাডিজ এটা ষ্টুডেণ্ট নাথাকিলে হয় নাথাকিলে পুৰা ক'লে হয় যে আই এম কনফিডেন্ট না ঘৰত যাই ক'লে হয় আই এম কনফিডেন্ট কাৰণ মেইন ইণ্টেনশ্যন এইটো নহয় কি তেওঁলোকে যাব লাগে মুভমেণ্টত মেইন ইণ্টেনশ্যন কি কলেজ না যাব নাপালেই হ'ল বুজি পালা এইটো মেইন ইণ্টেনশ্যন ডিমাণ্ড কি আছিল চোৱা ডিমাণ্ড ৱাজ টু এণ্ড দ্য ব্ৰিটিছ ৰুল ইন ইণ্ডিয়া ব্ৰিটিছ ৰুল খতম কৰি দিয়া ইণ্ডিয়াত দিছ ইজ দ্য মেইন ডিমাণ্ড অফ কুইট ইণ্ডিয়া মুভমেণ্ট to form a provincial government after the withdrawal of the British গুচি যাব British গুচি যোৱাৰ পিছত এখন provincial government establish কৰা almost মনত ৰাখিবা 1 lakh people were arrested in the course of the movement কুইট ইণ্ডিয়া মুভমেণ্টৰ আৰম্ভণিৰ পৰা শেষলৈকে যদি আমি চাওঁ almost 1 লাখ মানুহক এৰেষ্ট কৰা গৈছিল আৰু almost 10,000 মানুহক হত্যা কৰা হৈছিল 10,000 মানুহক হত্যা কৰা হৈছিল তোমালোকে জানাই বহুত অসমতো কিমান আছে কনকলতা বৰুৱা হৈ যাওক বা বিভিন্ন মুকুন্দ কাকতি হৈ যাওক Quit India movement was not supported by Muslim League. Remember, Quit India movement kone support kora nasil chua? Muslim League support kora nasil, Hindu Mahasabha support kora nasil, Communist Party of India support kora nasil. Communist Party was established in 1925. Kisuman tumi jodi bhaldore pora, tumi confuse hoba. 1920 Communist Party form hoa boli shuniba. কিন্তু ভালদৰে যদি তলৰ ফালে পঢ়ি চোৱা তোমালোকে গম পাবা যে এক্স্যাক্টলি 1925 ফৰ্ম হৈছিল 1920 গঠন হোৱা বুলি মানে গোটেইবোৰ মিলিত হৈছিল আৰু তেওঁলোকে ডিসিশন লৈছিল যে কমিউনিষ্ট পাৰ্টি ফৰ্ম কৰিম এক্স্যাক্টলি 1925 ফৰ্ম হৈছিল এণ্ড ইণ্ডিয়ান বিউৰোক্ৰেসি এইবোৰে সাপোৰ্ট কৰা নাছিল কুইট ইণ্ডিয়া মুভমেণ্টক ঠিক আছে দন বুজি পালা মই আশা কৰো তোমালোকে বুজি পাই আছা Yes, Raj Bihari Bose. Easy exam. হয় হয় CR plan ত চোৱা CR plan হল চক্ৰৱৰ্তী ৰাজাগোপালাচাৰী plan CR plan 1944 it is also known as Rajaji formula ইয়াক কি বুলি জনা যায় Rajaji formula বুলি জনা যায় কি বুলি জনা যায় Rajaji formula বুলি জনা যায় চোৱা সেই সময়ত এটা সাইডে আছিল IMC এটা সাইডে আছিল মুসলিম লীগ ঠিক আছে এটা কথাটো হল যে IMC আৰু মুসলিম লীগৰ মাজত কি চলি আছিল বটানৈক্য চলি আছিল বিভেদ চলি আছিল কিয় IMC এ কৈছিল যে সেপাৰেট ইলেক্টৰেট নালাগে মুসলিম লীগে কৈ আছিল যে আমাক সেপাৰেট নেশন এখনেই লাগে মুসলিমৰ প্ৰটেকচনৰ কাৰণে তো দুয়োটা পাৰ্টিৰ মাজত মতভেদ চলি আছিল নে নাই এতিয়া সেই সময়ত ৰাজাগোপালাচাৰীয়ে উপলব্ধি কৰিছিল চোৱা মই বস্তুবোৰ সহজভাৱে ক'বলৈ চেষ্টা কৰোঁ আৰু এতিয়ালৈ আমি যিমান ক্লাছ কৰিলো আমি গোটেইবোৰ বস্তু সহজভাৱে শিকি আহিছো মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী বা আধুনিক ভাৰতৰ ইতিহাস মই ভাবো তোমালোকে এনেকুৱা ক্ৰেছ কোৰ্সৰ এনেকুৱা সহজভাৱে কোৱা ক্লাছ হয়তো বহুত কম বিচাৰি পাবা অসমত ঠিক আছে তো যিমানখিনি বস্তু মই কওঁ মুখেৰে সেইখিনি বস্তু শুনিবলৈ চেষ্টা কৰিবা কেৱল ইয়াৰ ওপৰতে ডিপেন্ড নকৰিবা যে স্লাইডত কি আছে ঠিক আছে চোৱা আইএনচিৰ মাজত আৰু মুসলিম লীগৰ মাজত মতভেদ চলি আছিল সেই সময়ত ৰাজাগোপালাচাৰীয়ে ফিল কৰিছিল যে যদি এনেকুৱাই হৈ থাকে তেতিয়াহলে আমি
কুইট ইণ্ডিয়া মুভমেন্টৰ জৰিয়তে আমি বিভিন্ন এজিটেশনৰ জৰিয়তে আমি ব্ৰিটিছৰ পৰা মানে ইন্ডিপেন্ডেন্স লবলৈ চেষ্টা কৰি আছো কিন্তু যদি আমি নিজৰ মাজতেই কাজিয়া লাগি থাকো তেতিয়ালে আমি কেনেকে পাম ইন্ডিপেন্ডেন্স বা ইন্ডিপেন্ডেন্স পালে আমি চলিম কেনেকে আমি দেশখনক ভালদৰে এডমিনিষ্ট্ৰেট কেনেকে কৰিম তো এই প্ৰবলেমটো বা এই চিন্তাধাৰাক লৈ কিনে সি ৰাজাগোপালাচাৰীয়ে কি কৰিছিল সি ৰাজাগোপালাচাৰীয়ে এটা প্লেন আগবঢ়াইছিল যাতে আইএনসি আৰু মুছলিম লীগৰ মাজত যিবোৰ মতভেদ চলি আছে সেই মতভেদবোৰ নোহোৱা হওক যিবোৰ প্ৰবলেম চলি আছে সেইবোৰ নোহোৱা হৈ যাওক আৰু সেই কাৰণে এই প্লেনটো দিছিল যাক ৰাজাজী ফৰ্মুলা বুলি কোৱা হয় 1944 এতিয়া একৰ্ডিং টু প্লেন কি আছিল চোৱা এই ৰাজাজী ফৰ্মুলা বা সিআৰ প্লেনৰ মতে আৰু মুছলিমসকলে কি নিৰ্মাণ কৰিছিল যে যিবোৰ জেগাত মোৰ কথা মন দি শুনিবা তেতিয়া বুজি পাবা বস্তুবোৰ মুছলিমসকলে ডিমান্ড কৰিছিল মুছলিম লীগে যে যিবোৰ জেগাত মুছলিম মেজৰিটি পিপল আছে যিবোৰ জেগাত বেছিভাগ মানুহ মুছলিম হয় মানে মুছলিম মেজৰিটি আছে ফৰ এক্সাম্পল যদি আমি চাও তেতিয়াহলে পাকিস্তানৰ ফালে অলমোষ্ট 64% মুছলিম আছিল সেই তেতিয়া 1946 47 44 সেই সময়খিনিত মানে 1940 পৰা 47 ভিতৰত পাকিস্তান বৰ্তমানৰ পাকিস্তানত 64% মুছলিম আছিল 36% অলমোষ্ট হিন্দু আছিল যদি আমি ইষ্ট পাকিস্তান মানে বৰ্তমানৰ বাংলাদেশ বেংগল মানে হে আৰু ইষ্ট পাকিস্তান যিখিনি খুজিছিল মানে সেইখিনি কথা কৈ আছো মই মানে বাংলাদেশৰ পোৰচনখিনি কথা কৈ আছো সো ইষ্ট পাকিস্তানৰ কথা যদি চাও তাত 52% মুছলিম আছিল আৰু 48% হিন্দু আছিল তো মুছলিম লীগে বিচাৰিছিল যে ইণ্ডিয়াত যিমানখিনি জেগাত মেইনলি ইষ্ট পাকিস্তান আৰু ওয়েস্ট পাকিস্তান মানে বৰ্তমানৰ পাকিস্তান বাংলাদেশ সেই জেগাখিনিত মুছলিম মেজৰিটি মানুহ আছিল বেছিভাগ মানুহ মুছলিম আছিল তো মুছলিম মেজৰিটি এৰিয়াত অনলি মুছলিম মানুহসকলে ভোট কৰক যে তেওঁলোকক বেলেগ পাকিস্তান বুলি এখন দেশ লাগিবনে নাই মই কি কৈছো বুজি পাইছা যিবোৰ জেগাত মেইনলি ইষ্ট পাকিস্তান আৰু ওয়েস্ট পাকিস্তানত য'ত মেজৰিটি মুছলিম আছিল তাত অনলি মুছলিম কি কৈছো মই অনলি মুছলিমসকলে ভোট কৰক যে তেওঁলোকক পাকিস্তান লাগিবনে নাই এখন বেলেগ দেশ পাকিস্তান লাগিবনে নাই This is the demand of Muslim League, Muhammad Ali Jinnah. But Rajaji, CR plan, Chakravarti Rajagopalachariye jitu formula disil, jitu plan disil, tekhate ei bostutu, ei prostaptu agboraইছিল যে এটা কাম কৰা যায় যিমানবোৰ মুছলিম মেজৰিটি এৰিয়া আছে য'ত মুছলিম বেছিকে আছে তাৰ লগতে হিন্দু বা বেলেগ ৰিলিজিয়নৰ মানুহ আছে যিমানবোৰ মুছলিম মেজৰিটি এৰিয়া আছে তাত গোটেইবোৰ মানুহে যিমানবোৰ মানুহ আছে যদিও সেইখিনি মুছলিম মেজৰিটি এৰিয়া পুরা 100% মানুহে কি কৰক তাত ইউনিভাৰ্সাল এডাল্ট সাপ্ৰেছৰ জৰিয়তে ভোট দিয়ক যে তেওঁলোকক ভোট দিয়ক যে তেওঁলোকক বেলেগ এখন কান্ট্ৰি মুছলিম কান্ট্ৰি পাকিস্তান লাগিবনে নালাগে বুজি পালা দিস ইজ দ্য প্ল্যান দিস ইজ দ্য প্ৰস্তাৱ অফ ৰাজগোপালাচাৰী যে এটা যিমানবোৰ মুছলিম মেজৰিটি এৰিয়া আছে তাত গোটেইবোৰ মানুহে ইৰেসপেক্টিভ অফ এনি ৰিলিজিয়ন গোটেইবোৰ যিমান মানুহ আছে গোটেইবোৰে ইউনিভাৰ্সাল এডাল্ট সাপ্ৰেছৰ জৰিয়তে ভোট দিয়ক যে তেওঁলোকক নতুন এখন দেশ পাকিস্তান লাগিবনে নালাগে এই কথাটো শুনা সিআর প্লেয়ারতে ফেইলার কিয় জানা মোহাম্মদ আলী জিন্নাহে নামানিলে এই প্ৰস্তাৱটো কিয় কাৰণ মোহাম্মদ আলী জিন্নাহৰ মতে মুছলিম মেজৰিটি এৰিয়াত গোটেইবোৰ মানুহে ভোট দিব নালাগে তেওঁৰ মতে জিন্নাৰ মতে মুছলিম মেজৰিটি এৰিয়াত কেৱল মুছলমান সম্প্ৰদায়ৰ মানুহখিনিয়ে ভোট দিব লাগে যে তেওঁলোকক বেলেগ এখন মুছলিম দেশ লাগিবনে নালাগে that is why it was a failure বুজি পালা কি কৈছো মই বুজি পালা এই বস্তুখিনি ধৰ Chakravarti Rajagopalachari plan also known as Rajaji formula. It was proposed to solve the political deadlock between the All India Muslim League and the Indian National Congress. Proposal ki disil tekhate all the inhabitants of the northwest frontier province Pakistan and the East Bengal province Bangladesh would vote based on adult suffrage whether to form a separate nation or not. Ekhini kotha moi koli kintu ei bostutu namanile Muslim League kiyo their plan was failed because Muhammad Ali Jinnah কি বিচাৰিছিল যে যিমানবোৰ মুছলিম মেজৰিটি এৰিয়া আছে তাত কেৱল মুছলিম পপুলেশন খিনিয়ে ভোট দিয়ক যে তেওঁলোকক মুছলিম দেশ বেলেগ দেশ লাগিবনে নালাগে ঠিক আছে আই হোপ তোমালোকে এই বস্তুখিনি বুজি পালা ওয়েবল প্ল্যান তাৰ পিছত লৰ্ড ওয়েবল শুনা মনত ৰাখিবা ওয়েবল প্ল্যান ইজ ভেৰি ইম্পৰ্টেন্ট ওয়েবল প্ল্যান বুলি নহয় ওয়েবল প্ল্যানৰ পিছত যে সিমলা কনফাৰেন্স হৈছিল ইট ইজ অলসো ভেৰি ইম্পৰ্টেন্ট বিকজ দিস ইজ দ্য লাষ্ট চান্স যিটোৰ মতে আমি অখণ্ড ভাৰত পালো হয় কিন্তু যেহেতু লাস্ট যেটো অপশন আছিল সিমলা কনফারেন্স সেটো ফেল হৈ গল ভাৰত বিভাজন হৈ গল সোয়া ওয়েবল প্ল্যান 1945 লর্ড ওয়েবল সেই সময়ৰ ভাইসরয় was the viceroy of India কি দিছিল সোয়া পারপাস তেখেতে কি প্ৰস্তাৱ দিছিল
দ্য ভাইসৰয় এক্সিকিউটিভ কাউন্সিল যেটো আমাৰ ভাইসৰয় এক্সিকিউটিভ কাউন্সিল থাকে যেনেকুৱাকে এতিয়া প্ৰাইম মিনিষ্টাৰ কাউন্সিল পিএমও প্ৰাইম মিনিষ্টাৰ অফিচ তেনেকুৱাকে ভাইসৰয় এক্সিকিউটিভ কাউন্সিল যি আছিল according to Wavell plan তেওঁ প্ৰস্তাৱ দিছিল যে ভাইসৰয় এক্সিকিউটিভ কাউন্সিলক ভাইসৰয় জনক বাদ দি আৰু সেনাপতি জনক বাদ দি মানে ভাইসৰয় আৰু কমান্ডাৰ ইন চিফ জনক বাদ দি বাকি গোটেইবোৰ মানুহ ইণ্ডিয়ানছক দিয়া যাব বা ইণ্ডিয়ানছ ৰাখা যাব the Viceroy Executive Council was to have all Indian members whatever Indian members তাত জায়গা দিয়া যাব except Viceroy জন ব্ৰিটিছাৰ যাব তাৰ লগতে সেনাপতি জন কমান্ডাৰ ইন চিফ জন ব্ৰিটিছাৰ যাব ঠিক আছে The council was to have balanced representation থাকিব Viceroy Executive Council of যিমানবোৰ Indian members থাকে তাত সম অধিকাৰ থাকিব হিন্দুসকলৰ মুছলিমসকলৰ শিখ আৰু ডিপ্ৰেছ ক্লাছ সকলোৰে পৰা সমান সমান members থাকিব foreign affairs যেটো portfolio আছে foreign affairs portfolio যেটো আছে ঠিক আছে এইটো ট্ৰান্সফাৰ কৰা যাব গভৰ্ণৰ জেনেৰেলৰ হাতৰ পৰা কাৰ হাতলৈ ইণ্ডিয়ান মেম্বাৰ্ছৰ হাতলৈকে this plan was regarded as a failure এই প্ল্যানটো ফেইলাৰৰ একমাত্ৰ এটা কাৰণত এই কাৰণটো কাৰণ আইএনসি এ মানা নাছিল যে সকলোৰে কাৰণ হিন্দু বেছি আছিল ন যদি আমি চাও হিন্দু হে সময়ত বেছি আছিল তো ৰিপ্ৰেজেন্টেটিভ বেছি থাকিব লাগে according to আইএনসি হয়নে নহয় তো সেই কাৰণে এই প্ল্যানটো ফেইলাৰ হ'ল এই কাৰণটো ঠিক আছে ডন আই হোপ তোমালোকে বস্তুখিনি বুজি পাই আছা আজি লাষ্ট ক্লাস তোমালোকে হেৰি লাইক তো বাৰু কৰি আছা লাইক এটা কৰি দিবা হে ডন তাৰ লগতে তারা যদি গোটেই গুলা আজি যেটো লাস্ট ক্লাস তোমালোকে প্লেলিষ্টত সিএসএপি আইএস একাডেমিৰ প্লেলিষ্টত তোমালোকে দেখিবা মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰী বাই ধনসাৰ এই যে প্লেলিষ্ট হৈছে 8টা ভিডিও আছে এটা কমপ্লিট কৰিলো তোমালোকে লগৰ বন্ধুবোৰক ৰিলেটিভছবোৰক শেয়াৰ কৰিব পাৰা গোটেই প্লেলিষ্টটো শেয়াৰ কৰি দিবা তেওঁলোকে এক ফালৰ পৰা আৰম্ভণিৰ পৰা শেষলৈকে চাব পাৰিব তোমাৰ লগৰবোৰ যদি প্ৰিপাৰেচন কৰিম বুলি ভাবি আছে কোৰ পৰা কৰিম ভাবি আছে বা এনেকুৱা কোনোবা আছে তোমাৰ লগৰ যদি অলৰেডি বেলেগত লৈ থৈ দিছে যদি বেলেগ কোচিং ইনষ্টিটিউটত পৰীক্ষা খৰচ কৰি কিয়তক দিবা জ্বলিব অলপ হে জ্বলিব নহয় শিকিব বাৰু নট অনলি জ্বলিব শিকিব বাৰু এনে নহয় ওকে নেক্সট Simla Conference 1945 Simla Conference 1945 Lord Wavell invited 21 political leaders it is the Wavell plan fail হৈ গল Lord Wavell plan যেতিয়া fail হৈ গল Lord Wavell ভাবিলে যে আকৌ এবাৰ চেষ্টা কৰা যাও হার না মানু মই আকৌ এবাৰ চেষ্টা কৰো তো সেই কাৰণে সেই সময়ত ইণ্ডিয়াৰ দুখন ক্যাপিটেল আছিল আমাৰ ইণ্ডিয়াৰ সামাৰ ক্যাপিটেল আছিল শিমলা তো লর্ড ওয়েভেলে কি কইলে এবাৰ 21 জন পলিটিক্যাল লিডারসক মাতিলে মহাত্মা গান্ধী জিন্না গোটেইবক মিলি 21 জন ইন্ডিয়ান রাজনৈতিক নেতাক মাতিলে শিমলা লৈ শিমলা কি আছিল আমাৰ সামাৰ ক্যাপিটেল আছিল সেই সময়ত কিহৰ বিষয়ে ওয়েভেল প্ল্যানৰ বিষয়ে আকৌ এবাৰ ডিসকাস কৰিবৰ কাৰণে আকৌ এবাৰ আহাসুন ডিসকাস কৰো ওয়েভেল প্ল্যান অলপ লাগিলে চেঞ্জও কৰো কিবা এটা কেতিয়া জুন 25 1945 but it was a failure কিন্তু ওয়েভেল প্ল্যান also failed sorry Simla conference was failure আৰু আমাৰ অখণ্ড ভাৰত ইউনাইটেড ইন্ডিয়া আনডিভাইডেড ইন্ডিয়া যেটো সপোন আনডিভাইডেড ইন্ডিয়াৰ যেটো সপোন অখণ্ড ভাৰতৰ সপোন ইয়াতে চুৰমাৰ হৈ গল খতম Simla conference fail এই যেটো তুমি লাইন দেখিলা it was fail it also fail ইয়াৰ জৰিয়তে আনডিভাইডেড ইন্ডিয়া বা অখণ্ড ভাৰতৰ সপোন চুৰমাৰ হৈ গল আমাৰ ঠিক আছে ডন ক্যাবিনেট মিশন প্ল্যান এতিয়া 1945 যেতিয়া মই তোমালোকক যোৱাকালি এটা কথা কৈছিল শেষৰ ফালে কোনোবাই মোক সুধিছিলা ইউএসএ আৰু ইউএসএছৰ যুদ্ধৰ কথা কোল্ড ওয়াৰৰ কথা উঠাতে মই তোমালোকক কৈছিলো যে কিয় তেওঁলোকে এটা দেখিব পৰা নাছিল কোল্ড ওয়াৰ কিয় চলিছিল মই তোমালোকক কৈছিলো যে 1945 বিফোৰ দা ওয়াৰ্ল্ড ওয়াৰ দ্বিতীয় বিশ্বযুদ্ধৰ আগলৈকে দা ওয়াৰ্ল্ড ইজ ইউনিপোলাৰ মানে কি পৃথিৱীত এখনেই সুপাৰ পাৱাৰ আছিল দ্যাট ইজ ব্ৰিটিছ বাট আফটাৰ ওয়াৰ্ল্ড ওয়াৰ 2 দ্বিতীয় বিশ্বযুদ্ধৰ পিছত 1945 ৰ পিছত the world became bipolar পৃথিৱীখন bipolar হৈ গল দুখন সুপাৰ পাৱাৰ আহি গল ইউএসএ আৰু ইউএসএছআৰ ব্ৰিটিছ কোড গল ব্ৰিটিছ দ্বিতীয় বিশ্বযুদ্ধত ভাঙি গল ফাইনান্সিয়ালি ইকোনমিক্যালি ডিস্ট্ৰয় হৈ গল অৰ্থনৈতিকভাৱে চুৰমাৰ হৈ গল অৰ্থনৈতিকভাৱে ধ্বংস হৈ গল ব্ৰিটিছ যাৰ কাৰণে ব্ৰিটিছৰ অৱস্থা নোহোৱা হৈ গল ব্ৰিটিছে ডিসাইড কৰিলে যে আমাৰ দ্বাৰা আৰু নহব ইণ্ডিয়াৰ দৰে এখন দেশক ৰুল কৰা তো 1945 ত ওয়াৰ্ল্ড ওয়াৰৰ পিছত 1946 ত কেতিয়া ওয়াৰ্ল্ড ওয়াৰ যেতিয়া খতম হল 1945 ত তাৰ পিছত 1946 ত ইংল্যান্ডত ইলেকশন হল ইংল্যান্ডত কি হল ইলেকশন ইংল্যান্ডত হল ইলেকশন আৰু ইংল্যান্ডত যে ইলেকশন হল তাৰ এটা পাৰ্টি আছিল এই পাৰ্টিটোৰ নাম আছিল লেবাৰ পাৰ্টি কি পাৰ্টি আছিল লেবাৰ পাৰ্টি জিকিল who owned the election লেবাৰ পাৰ্টি আৰু লেবাৰ পাৰ্টিৰ ফালৰ পৰা প্ৰাইম মিনিষ্টাৰ হল কোন ক্লিমেন্ট এটলি কোন হল
ক্লিমেন্ট এটলি আৰু ক্লিমেন্ট এটলিয়ে ডিসিশন ললে যে ইন্ডিয়াক ইন্ডিপেন্ডেন্স দিয়া যাও আৰু এই এতিয়া ইন্ডিপেন্ডেন্সটো এনে দিব নোৱাৰে এখনতো সংবিধান লাগিব সংবিধান নোহোৱাকৈ যদি ইন্ডিপেন্ডেন্স দিয়ে আজি তুমি ধৰি লোৱা যে আমাৰ সংবিধান নাথাকে এখন দেশক চলিবৰ কাৰণে সংবিধান জৰুৰী সংবিধান নহলে দেখোন তুমি যাই কিনে চুৰি এখন লৈ যাবা এই টকা দি নহলে হানি দিম হানি থৈ গুচি আহিবা তোমাক কোনে কি কৰিব সংবিধানটো লাগিব এতিয়া হানা কিছু এইটো সেকশনত এইটো ক্লজত সোমাই থৈ দিব তোমাক জনে হয় ন তো আৰু ফান্ডামেন্টাল ৰাইট গভৰ্ণমেন্টে আহি তোমাক ঠিকছে পিটিব তুমি একো কৰিব নোৱাৰিবা এতিয়া ৰিট 32 আৰ্টিকেল 32 আৰ্টিকেল 226 হাই কোৰ্ট সুপ্ৰিম কোৰ্ট আৰ্টিকেল 32 হয় না নহয় ৰিট ইস্যু কৰিব হেবেস কর্পাস মেন্ডামাস প্রহিবিশন সার্টিওরারি কুয়ারেন্টো জানা নাই রিট ফাইভ টাইপস অফ রিটস ওকে তো ক্লিমেন্ট এটলি ভাবিছিল যে কি কৰিব লাগিব ক্লিমেন্ট এটলি ভাবিছিল যে কি কৰিব লাগিব সংবিধান বনাব লাগিব সংবিধান বনাবৰ কাৰণে কি কৰিব লাগিব সংবিধান বনাবৰ কাৰণে সাংবিধানিক কমিটি এখন সংবিধানিক সভা এখন গঠন কৰিব লাগিব তাৰ কাৰণে কি কৰিলে ক্লিমেন্ট এটলি পঠালে কেবিনেট মিশন প্ল্যান কেবিনেট কি পঠালে কেবিনেট মিশন প্ল্যান পঠালে ভাৰতলৈ কেতিয়া 1946 যাৰ কথা আমি পঢ়িবলৈ ঠিক আছে Cabinet Mission Plan 1946. It was sent by British PM Clement Attlee. কেনেকে আহিল গম পালা তোমালোকে তিনিজন মেম্বাৰ আছে Cabinet Mission Plan very important. Sir Patrick Lawrence, Sir Stafford Cripps, Cripps Missioner Sir Stafford Cripps আৰু A.V. Alexander. তাৰ ভিতৰত মনত ৰাখিবা Sir Patrick Lawrence was the head. যদি ওরা কোন আছিল head Cabinet Mission Plan head কোন আছিল Sir Patrick Lawrence was the head of the Cabinet Mission Plan. Sir Stafford Cripps, A.V. Alexander. So these they are the members of the Cabinet Mission Plan. Objective কি আছিল চোৱা to obtain an agreement with the Indian leaders to framing a constitution. এখন এগ্ৰিমেন্ট হ'ব ভাৰতীয় লিডাৰ্স বোৰৰ লগত যাতে এখন কনস্টিটিউশন বনাব পৰা যায় আৰু কনস্টিটিউশন বনাবৰ কাৰণে এখন কনস্টিটিউয়েন্ট অ্যাসেম্বলি ফৰ্ম কৰিব লাগিব দিস ইজ দ্য মেইন সেকেন্ড অবজেক্টিভ to formulate the constituent assembly এখন সংবিধানিক সভা গঠন কৰিব লাগিব যিখনে এখন সংবিধান গঠন কৰিব ভাৰতৰ বা সংবিধানখন বনাব to establish an executive council with the support of major Indian parties এখন executive council বনাব লাগিব যেনেকৈ viceroy executive council আছিল কাৰ সহায়ত major Indian parties বোৰৰ সহায়ত a constituent assembly was formed কেতিয়া ফৰ্ম হৈছিল 9th of December 1946 where Rajendra Prasad was the president of the constituent assembly আৰু 9th December 1946 ৰ যিখন সংবিধানিক সভা গঠন কৰা হৈছিল তাৰ প্ৰেসিডেন্ট আছিল ৰাজেন্দ্ৰ প্ৰসাদ তাৰ প্ৰেসিডেন্ট কোন আছিল ধন ৰাজেন্দ্ৰ প্ৰসাদ Last, that is Mountbatten Plan. 19 हुना Mountbatten Plan মনত ৰাখিবা আমাৰ যেনেকৈ পাৰ্লিয়ামেন্ট আছে তেনেকুৱাকৈ ব্ৰিটিছৰ কি আছে ব্ৰিটিছৰ ক্ৰাউন আছে হয় নহয় আমাৰ পাৰ্লিয়ামেন্ট লোকসভা ৰাজ্যসভা ব্ৰিটিছৰ কি ক্ৰাউন হাউস অফ দা পিপল হয় নহয় দেন হাউস অফ দা লৰ্ডছ আছিল না হাউস অফ দা পিপল হাউস অফ দা লৰ্ডছ আৰু ইউএছ এৰ কংগ্ৰেছত হাউস অফ দা কমন আৰু সিনেট হয় না ওকে বাৰু যদি কিবা ভুল হৈছে তোমালোকে মোক ঠিক কৰি দিবা বাট মোৰ মতে এইটো হ'ব লাগে বাৰু যি কি নহয় তো ব্ৰিটিছৰ আছিল ক্ৰাউন তো এতিয়া কি হ'ল আমাৰ যেনেকৈ পাৰ্লিয়ামেন্টত এখন বিল পাছ হ'ব লাগে পাৰ্লিয়ামেন্টৰ পৰা সেই বিলখন যেতিয়া পাছ হৈ যায় মানে পাৰ্লিয়ামেন্টত এখন বিল উঠাব লাগে ঠিক আছে প্ৰেজেন্ট কৰিব লাগে পাৰ্লিয়ামেন্টত যেতিয়া সেই বিলখন প্ৰেজেন্ট কৰাৰ পিছত যদি পাৰ্লিয়ামেন্টে মানি লয় ৰাজ্যসভা লোকসভা ৰাজ্যসভা দুয়োখন পাছ হৈ ইট বিকেম এ এক্ট তেনেকুৱাকৈ Constitutional Amendment Bill আছিল পাছ হোৱাৰ পিছত Constitutional Amendment Act কা হৈ গল কেবৰ পিছত তেনেকুৱাকে ব্ৰিটিছৰ যেতিয়া মাউণ্টবেটেন বিলখন 4th of July মাউণ্টবেটেন প্ল্যান মানে কি জানা নাই ইণ্ডিয়াছ ইণ্ডিপেন্ডেন্ট বিল সো ইণ্ডিয়াছ ইণ্ডিপেন্ডেন্ট বিলখন 4th of July 1947 ত প্ৰেজেন্ট কৰা গৈছিল 4 জুলাই 1947 ত ক্ৰাউনত প্ৰেজেন্ট কৰা গৈছিল ইণ্ডিয়াছ ইণ্ডিপেন্ডেন্ট বিল ভাৰতৰ স্বাধীনতাৰ বিলখন প্ৰেজেন্ট কৰা গৈছিল আৰু এইখন পাছ হৈ ওলাইছিল 18th of July 18 জুলাই 1947 আৰু এক হৈ বনিছিল ইণ্ডিয়াছ ইণ্ডিপেন্ডেন্ট এক্ট বনি গল বিলখন ঠিক আছে Mountbatten Plan Lord Mountbatten was the last viceroy of India and the first governor general of the free India চোৱা ইয়াৰ বস্তুটো চাবা যে ইণ্ডিয়া পাকিস্তানে আজাদী পাইছিল 14 আগষ্টত আমি পাইছিলো 15 আগষ্টত কিয় জানা যেতিয়া এনে শুনা এখন দেশক যদি ইন্ডিপেন্ডেন্স দিব লগা হয় গোটেইবোৰ কাগজ পত্ৰ গোটেই সত্তা বুলি যে আমি সত্তা এই সত্তা ট্ৰান্সফাৰ কৰিব লাগিব নাই সত্তা ট্ৰান্সফাৰ কৰিব লাগিব তো প্ৰথমতে পাকিস্তানত গ'ল ইছলামাবাদত গৈ মোহাম্মদ আলী জিন্নাহ বা এনেকুৱাকে মুছলিম লীগক কি কৰিলে সত্তা ট্ৰান্সফাৰ কৰিলে
মাউন্ট বেটেনে কিন্তু এতিয়াৰ দৰে তো ৰাস্তা নাছিল এতিয়া এক্সপ্ৰেছৱে বনি আছে হাইৱে বনি আছে ইছলামাবাদৰ পৰা দিল্লী আহি পোৱালৈ কিমান সময় লাগিব 2 ঘণ্টাত আহি পাব 1 ঘণ্টাত আহি পাব জেটেৰে আহিব হয় হয় সেই তেতিয়াতো এনেকুৱা অৱস্থা আছিল তো কি হ'ল 14 আগষ্টত সত্তা ট্ৰান্সফাৰ কৰোঁতে পাকিস্তানৰ বহুত দেৰি হৈ গ'ল তো ইছলামাবাদৰ পৰা দিল্লী পোৱালৈ 14 তাৰিখে নাপায় গমে পাইছিল নাপায় তো লাহে লাহে আহি আছে 15 তাৰিখে আহি পেলাই তো ডিসিশন হলো যে 15 তাৰিখে ট্ৰান্সফাৰ কৰা যাব সো ইন দ্য মিডনাইট আমাক ট্ৰান্সফাৰ কৰিলে আমাৰ সত্তা ইণ্ডিয়া তো ইণ্ডিয়া ইন্ডিপেন্ডেন্স মানে 15 আগষ্ট পাকিস্তানে 14 আগষ্টত তো যেতিয়া এতিয়া চোৱা ইণ্ডিয়াই বা পাকিস্তান এখন নতুন দেশ হোৱাৰ পিছত সেইখনক চলাবৰ কাৰণে এজন হেড লাগিবনে নাই যেনেকুৱা প্ৰাইম মিনিষ্টাৰ কিন্তু ডাইৰেক্টলি কোনোবা এজন প্ৰাইম মিনিষ্টাৰ হ'ব পাৰিব নেকি ইণ্ডিয়াৰ ডাইৰেক্টলি কোনোবা এজন প্ৰাইম মিনিষ্টাৰ হৈ যাব নেকি পাকিস্তানৰ ডাইৰেক্টলি এজন কোনোবা প্ৰাইম মিনিষ্টাৰ হৈ যাব নেকি নাযায় কাৰণ প্ৰাইম মিনিষ্টাৰ হ'বৰ কাৰণে ইলেকশ্যন ইউনিভাৰ্চেল এডাল্ট সাফ্ৰেজৰ জৰিয়তে ইলেকশ্যন হ'ব লাগিব আৰু ইলেকশ্যন হোৱাটো ইমান সহজ কথা নহয় ভাৰতৰ প্ৰথম ইলেকশ্যন 1951 ত হৈছিল তাৰ পিছত জৱাহৰলাল নেহৰু বিকেম দ্য প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া ল মিনিষ্টাৰ তোমাৰ কোন হ'ল আম্বেদকাৰ হ'ল ডিফেন্স মিনিষ্টাৰ বল্লভ সিং হ'ল এডুকেশ্যন মিনিষ্টাৰ মৌলানা আবুল কালাম আজাদ হ'ল হয় নহয় হোম মিনিষ্টাৰ চৰ্দাৰ বল্লভভাই পেটেল হ'ল 1951 বাট এই আৰম্ভণিত যিখিনি সময় এইখিনি তো চলোৱা এজন লিডাৰ লাগিবনে নাই তো সেই লিডাৰজন কোৱা হ'ল যে জেনেৰেল গভৰ্ণৰ জেনেৰেল এজন ৰখা হ'ব ফ্ৰী ইণ্ডিয়া তো মাউন্ট বেটেনক সকলোৱে ভাল পাইছিল ইণ্ডিয়ান সকলে কাৰণ তেখেতৰ সময়তে আমি ইন্ডিপেন্ডেন্স পালো তো লৰ্ড মাউন্ট বেটেনক ৰিকুৱেষ্ট কৰিছে যে এটা কাম কৰক যেতিয়ালে আমাৰ ইলেকশ্যন হৈ কিনে প্ৰাইম মিনিষ্টাৰ নহয় তেতিয়ালে আপুনিয়ে গভৰ্ণৰ জেনেৰেল হৈ থাকক ফ্ৰী ইণ্ডিয়া সো লৰ্ড মাউন্ট বেটেনে মানি ললে এই বস্তুটো সেইকাৰণে আমি কওঁ লৰ্ড মাউন্ট বেটেন ৱাজ দ্য লাষ্ট গভৰ্ণৰ জেনেৰেল অফ ব্ৰিটিছ ইণ্ডিয়া এণ্ড হি ৱাজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ফ্ৰী ইণ্ডিয়া বুজি পালা কিন্তু কেইদিনমান থকাৰ পিছত লৰ্ড মাউন্ট বেটেনে কি হ'ল লৰ্ড মাউন্ট বেটেনে কিবা এটা কাম ওলাল লৰ্ড মাউন্ট বেটেন গুচি যাব লগা হ'ল তো এই জায়গাটো খালী হৈ থাকিল কি কৰা যায় কোনোবাজনটো লাগিব তো ইণ্ডিয়াৰে চি ৰাজাগোপালাচাৰী এই যে ৰাজাজী ফৰ্মুলা চি ৰাজাগোপালাচাৰী কলে যে আপুনিয়ে হৈ যাওক সো মনত ৰাখিবা যদি সোধে হু ইজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান গভৰ্ণৰ জেনেৰেল অফ ফ্ৰী ইণ্ডিয়া ইট ইজ চি ৰাজাগোপালাচাৰী আৰু যদি সোধে হু ইজ দ্য অনলি গভৰ্ণৰ who is the only Indian governor general একমাত্ৰ ভাৰতীয় গভৰ্ণৰ জেনেৰেল কোন আছিল চি ৰাজাগোপালাচাৰী ঠিক আছে আৰু তেনেকুৱাকে পাকিস্তানত মোহাম্মদ আলী জিন্নাই নিজে গভৰ্ণৰ জেনেৰেল হ'ল তো পাকিস্তানৰ প্ৰথম গভৰ্ণৰ জেনেৰেল কোন ফ্ৰী পাকিস্তানৰ মোহাম্মদ আলী জিন্না ঠিক আছে তো সেই বস্তুটো আছে প্ৰভিজন কি আছে চোৱা ব্ৰিটিছ ইণ্ডিয়া দুই ভাগত ভাগ হ'ব দুখন ডমিনিয়ন ইণ্ডিয়া আৰু পাকিস্তান ইট ৱাজ ডিভাইডেড দা ব্ৰিটিছ ইণ্ডিয়া ৱাজ ডিভাইডেড ইনটু টু ডমিনিয়ন ইণ্ডিয়া এণ্ড পাকিস্তান দা কনষ্টিটিউশ্যন যিখন কনষ্টিটিউশ্যন কনষ্টিটিউয়েন্ট এছেম্বলি সংবিধানিক সভাই যিখন সংবিধান বনাব সেই সংবিধানখন মুসলিম মেজৰিটি এৰিয়া মানে পাকিস্তানত এপ্লিকেবল নহব সেইখন কেৱল ইণ্ডিয়াৰ কাৰণে ইন্টাৰনেশ্যনেল বাউণ্ডাৰী ঠিক কৰিবৰ কাৰণে এখন কমিশন গঠন কৰা যাব আৰু কাৰ আন্ডাৰত এই কমিশন গঠন কৰা যাব স্যাৰ সিৰিল ৰেডক্লিফৰ আন্ডাৰত এখন কমিশন গঠন কৰা যাব সেই মতেই কি হৈছিল জানানে নাই ইণ্ডিয়াখন এনেকুৱা আছিল নে নাই মই এতিয়া লিওনাৰ্ডো দা ৰাজবংশী চাবা হে বেয়া নাপাবা যদি ইণ্ডিয়াখন কিবা হয় মই এনেকেই আকো যে কি নহওক মোক তাড়াতাড়ি লাগে ন এইফালে এখন দেশ আছে পাকিস্তান এনেকুৱাকে ন কুকুৰ এটা বহি থাকিলে যেনেকুৱা লাগে তেনেকুৱা পাকিস্তান এইফালে আছে বাংলাদেশ তো কি কৰিলে চোৱা তোমাক ধৰা আজি মাতি লৈ গ'ল কোনোবা এজনে মাতি লৈ গৈ কিনে তোমাক ক'লে যে এটা কাম কৰা মই এজনক মই দি দিওঁ যিকোনো এজন ধৰা দেৱাশিষ আজি মাতি লৈ গ'ল দেৱাশিষক মাতি লৈ গ'ল ক'লে যে দেৱাশিষ এটা কাম কৰা তুমি এখন নতুন জায়গা এটা দি দিলে ইউএসএ ধৰা ইউএসএ দি দিলে ইউএসএ খন তুমি দুটা ভাগ কৰাচোন এটো সাইডে মুসলিম বেছি আছে এটো সাইডে তুমি কি কৰিবা মাথাটো পগলা হৈ যাব তোমাৰ কেনেকে মই নাজানো এই ইউএসএ মই বাউণ্ডাৰীয়ে নাজানো কেনেকে ডিভাইড কৰিম ৰেড ক্লিফৰো সেম অৱস্থা বাটি আনিলে ৰেড ক্লিফে কি হৈছিল ৰেড ক্লিফে আহিল যিদিনা আহিছে সেইদিনা তাৰ আগত ইণ্ডিয়ান মেপখন ওলাই দিলে অসম ভাৰতৰ মেপখন ক'লে যে এইফালে পাকিস্তান ডিভাইড বাউণ্ডাৰীটো দিছো ৰেড ক্লিফৰ মাথাটো বেয়া হৈ গ'ল কি কৰে তো ৰেড ক্লিফে শেষত কি ভাবিলে এটা কাম কৰা যাওক ৰেড ক্লিফে କହିলে পাৰিবি নাই ক্লিফে কৈছে টেনচন নাই মই হৈ যাব এটা 5 মিনিটৰ কথা এইটো ক'লে কেনেকে তো টেনচন নলইছো মই কৰি আছো ৰেড ক্লিফে ক'লে তো ক'লে ঠিক আছে কৰ তো ৰেড ক্লিফে কি কৰিলে যিমান বৰ ইয়াত পুলিচ ষ্টেচন আছিল ন এক ফালৰ পৰা জয়েন কৰি গ'ল পুলিচ ষ্টেচন এক ফালৰ পৰা জয়েন কৰি গৈছে ইয়াত পুলিচ ষ্টেচন যিমান বৰ আছিল এক ফালৰ পৰা জয়েন কৰি গ'ল আৰু জয়েন কৰি কিনে ক'লে হৈ গ'ল ইষ্ট পাকিস্তান ওয়েস্ট পাকিস্তান ইষ্ট পাকিস্তান হৈ গ'ল তো পুলিচ ষ্টেচন জয়েন কৰিছিল ঠিক আছে ওকে সো স্যার সিরিল রেড ক্লিফৰ কমিটিয়ে এনেকুৱা কৰিছিল হৈ গ'ল ওকে ফাইন তো দ্যাট ইজ
সোৱা সাৰ্চেৰি টেৰিটৰি আন্ডাৰত ইন্টাৰনেশ্যনেল বাউণ্ডাৰী সেই কাৰণে ইণ্ডিয়ান পাকিস্তান বৰ্ডাৰক আমি কি বুলি কওঁ ৰেড ক্লিফ লাইন বুলি কওঁ সেই কাৰণে আমি ইণ্ডিয়ান পাকিস্তান বৰ্ডাৰক কি বুলি কওঁ what is the name of the border line of India Pakistan it is red cliff line princely states বিলাকক choice দিয়া গল যে তোমালোকে হয়তো ইন্ডিপেন্ডেন্ট থাকিব পাৰা নহলে তোমালোকে ইন্ডিয়া বা পাকিস্তানত জয়েন হ'ব পাৰা ইউনিয়ন অফ ইন্ডিয়া বা ইউনিয়ন অফ পাকিস্তান তোমালোকে জয়েন হ'ব পাৰা নহলে তোমালোকে ইন্ডিপেন্ডেন্ট থাকিব পাৰা এটো চয়েস দিয়া গল কাক প্ৰিন্সলি ষ্টেটবোৰক যিবোৰ ষ্টেটছত ব্ৰিটিছৰ অধিকাৰ নাছিল বা ব্ৰিটিছে ৰুল কৰা নাছিল আগতকে ভাল হৈছে অকলা এটা সময় আছিল যেতিয়া প্ৰথমতে 2020 21 যেতিয়া আৰম্ভ হৈছিল এই আকিদু ইণ্ডিয়ান ম্যান বুজিলা আসামৰ যেটো পাৰ্টনাৰ হৈছে কাপ যেন লাগে কান যেন লাগে কাৰোবাৰ বুজি গলা তো একদম মাৰি দিও মই লিওনাৰ্ডো দা ৰাজবংশী আছে এতিয়া বাৰু অলপ ভাল হৈছে মই মানে আৰ্ট টু ভাল হৈছে বাৰু মই তেনেকুৱা আৰ্টিষ্ট মই তেনেকুৱা ন তেনেকুৱা আৰ্টিষ্ট মই মোহাম্মদ আলী জিন্নাহ বিকাম দা গভৰ্ণৰ জেনাৰেল অফ পাকিস্তান ষ্টৰি শুনিলো আমি ষ্টৰি শুনিলো নাই also known as the Independence Act Mountbatten Plan of Independence Act below which received the royal assent from the British Parliament on 1st of July no it is 18th of July 18th July 1947 okay so this is the modern Indian history মানে আধুনিক ভাৰতৰ ইতিহাস কমপ্লিট ঠিক আছে বহুত বহুত ধন্যবাদ তোমালোকক ধন আমি PYQs ডিসকাস কৰিম এতিয়া অলপ সময় দিয়া মোক বাট কমপ্লিটেড মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী আধুনিক ভাৰতৰ ইতিহাস বহুত বহুত ধন্যবাদ তোমালোকক ইমান দিনে আপ দিনে মোৰ বেমাৰৰ পিছতো ময়ো ইয়াত ক্লাছ কৰি আছো তোমালোকো আছা সহযোগ কৰিছা বহুত মৰম বহুত ভাল পোৱা বহুত ভাল হওক তোমালোকৰ মানৱতাৰ আশা পূৰণ হওক তোমালোকৰ আশা পূৰণ হওক এজন ডাঙৰ অফিচাৰ হৈ ওলাই আহা ঠিক আছে ইয়াৰ পিছত আমি আকৌ মিলিত হ'ম বাৰু আজি PYQ চাৱা কি আছে প্ৰথম কোৱেশ্চন The Quit India movement was launched in response to কিহৰ কাৰণে Quit India movement launch হৈছিল কেবিনেট মিছন প্ল্যান হয় নেকি Quit India movement 1942 হৈছিল Cabinet Mission Plan 1946 Fifth Proposal 1942 Simon Commission 1928 Wavell Plan 1945 কি হ'ব Fifth Proposal Next question answer to দিয়াচোন with reference to 8 August 1940 Indian history 8 আগষ্ট 1942 চনৰ মতে ভাৰতৰ ইতিহাসত which of the following statement is correct কোনটো statement correct মোক answer লাগে এতিয়া কোনটো statement correct মোক answer দিয়া according to the 8 August 1942 of ভাৰতৰ ইতিহাস ইয়াৰ কোনটো statement correct মোক answer to লাগে তোমালোকৰ ফালৰ পৰা কোনটো The Quit India resolution was adopted by AICC হয়নে নহয় এইটো কি কৈছা কোনোবা এনসাৰ দিছা নে নাই ৰবা এক সেকেন্ড ৰবা মই সৰি এই বস্তুটো এনেকে আনো यस সোশিও ৰিলিজিয়াছ সুস্মিতা সোশিও ৰিলিজিয়াছ মুভমেন্ট টপিকটো কেতিয়া পঢ়াবা হৈ গল ন এইবোৰ সুস্মিতা মানে মই গম পাইছো তুমি ক্লাস চোৱা নাই তুমি ক্লাস নাম্বার 1 2 3 4 4 নম্বৰ ক্লাসটো চাবা সোশিও ৰিলিজিয়াছ মুভমেন্ট আমি পঢ়াইছো তো হয়নে নহয় সুস্মিতা এই দুখ দিলা তুমি মোক মই গম পাইছো মানে তোমালোক চোৱা নাই ক্লাসবোৰ নহলে কিয় হৰিবা কোৱাচোন হ্যাঁ So, with reference to 1943, so Quit India resolution adopted by the AIC. AIC মানে কি? All India Congress Committee. All India Congress Committee. All India Congress Committee Quit India resolution আনিছিল নে নাই? আনিছিল এইটো শুদ্ধ। বাকি বিটাকটো আৰু তেলে আমাক সুধিছে কোনটো শুদ্ধ? এটা শুদ্ধ পাইছো। এতিয়া আমাৰ যত অপচন নাই ন যে A B C গোটেই কিটা A B B C এটা আমাক এটাই উলিয়াব দিছে आंसर. The Quit India resolution adopted by AIC. All India Congress Committee. এইটো শুদ্ধ। Next. Which of the following observation is not true about the Quit India movement 1942? Quit India movement 1942 আধাৰত কোনটো কি কৈছে which of the following is not true? True নহয় বুলি কৈছে কোনটো true নহয় It was a non-violent movement. It was a non-violent movement. It was led by Mahatma Gandhi. It is true, no? It was led by Mahatma Gandhi. Yes, it was spontaneous movement. Yes, spontaneous. It did not attract the labor class in general. It was a non-violent movement. It was a non-violent movement. It is not true. Not true এই কারণে কারণ মহাত্মা গান্ধী কৈছিল do or die মহাত্মা গান্ধীৰ উপায় নহয় কৈছে যি কৰা কৰ হয়তো মৰ নয়তো কৰ
বুজি পালা ডু অর ডাই অপশন নম্বৰ এ yes while Mahatma Gandhi advocated for non violence the quit India movement witnessed instances of violence both violence আছে which of the following parties did not support the quit India movement কোনটোৱে সাপোর্ট কৰা নাছিল হিন্দু মহাসভাই সাপোর্ট কৰিছিল নেকি কমিউনিষ্ট পাৰ্টিয়ে ইউনিয়নিষ্ট পাৰ্টি অফ পাঞ্জাব নাই কৰা Hindu Mahasabha was established in 1915. Originally, Communist Party 1915. RSS 1925. RSS 1925. ठीक है सर. Next जोड़ी सावी तो all of the above ना. Yes. Next जोड़ी साव. Which refers to the Indian freedom struggle. Usha Mehta is well known for. Usha Mehta की और कारण जाना जाता को हम. Usha Mehta की और कारण जाना जाता. Usha Mehta की और कारण जाना जाता. Running the secret Congress radio in the wake of the Indian. Remember, Usha Mehta কি কৰিছিল জানা নাই Usha Mehta very important question এটো UPSC Prelims 2011 আহিছিল Usha Mehta কি কৰিছিল মনত ৰাখিবা she ran a secret Congress radio in the wake of the Quit India movement মানে এটা secret radio station খুলিছিল underground radio station এটা খুলিছিল secret radio station Quit India movement ৰ কাৰণে so this is correct option number A is correct Usha Mehta was instrumental in operating the underground Congress নকলো ন this is ঠিক আছে সো থ্যাংক ইউ সো মাচ एवरीवन বহুত মৰম বহুত ভাল পোৱা এতিয়া মোক তোমালোকে 2 মিনিট এটা দিয়া বহুত ক্লাস কৰিলা বহুত দিন আজি বাৰু বেছি ষ্টুডেন্ট নাই আজি 487 মাত্ৰ ভিউজ হৈছে বাৰু যিকি নহক কিয় ভিউজ যিকেজনে চাইছা এইকেজনে ভাল পালে হল তো যদি এতিয়া তোমালোকে যদি চাই আছা যেহেতু আজি ফাইনাল ক্লাস 8 নম্বৰ ক্লাস ইমান দিনে তোমালোকে কমেন্ট কাৰণ এতিয়া তো গুছি যাব আৰম্ভ কৰিছা বহুত বৰ এতিয়া কি কৰিছা গুছি যাব আৰম্ভ কৰিছা তো জিমানবোৰ আছা মই আশা কৰো এইগলাই মই আশা কৰো তোমালোকে এটা এটা কমেন্ট দি যাবা হেকত এই গোটেই সিৰিজটো মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰী তোমালোকক কিমান লাভান্বিত কৰিলে লগৰবোৰক কবা আৰু যদি তুমি লাইভ ক্লাছত নহয় পিছলৈ যদি এই ভিডিওটো চাই আছা তেতিয়াও যদি গোটেই 1 ৰ পৰা 8 লৈকে কমপ্লিট কৰিছা যদি ভাল ভাবি কিনে এখৰ পৰা 8 লৈকে যদি নিজৰ লাভৰ কাৰণে ভালদৰে ভিডিওবোৰ চাইছা যাতে তোমালোকৰ লাভ হয় মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাও যে তোমালোকৰ লাভ হওক তোমালোকে এটা লাইক কৰিবা আৰু হেকত আজিৰ ভিডিওটোৰ তলত যেটো আজি হেকৰটো ক্লাস অন্তিমটো ক্লাস এটা কমেন্ট কৰি জনাবা যে কেনেকুৱা পালা তোমালোকে ঠিক আছে থ্যাংক ইউ সো মাচ एवरीवन বহুত মৰম বহুত ভাল পোৱা ভালদৰে হওক তোমালোকৰ সপোনবোৰ পূৰণ হে আশা কৰি মই আধুনিক ভাৰতৰ ইতিহাসৰ এই সিৰিজটো অসমত প্ৰথমবাৰৰ কাৰণে হয়তো এনেকুৱা সিৰিজ কোনোৱে আধুনিক ভাৰতৰ ইতিহাসৰ আনিলে এটো হলো মই থ্যাংক ইউ সো মাচ एवरीवन ইমান সহায়ৰ কাৰণে ইমান সাপোৰ্টৰ কাৰণে বহুত মৰম বহুত ভাল পোৱা ভালদৰে পঢ়ি থাকিবা সপোনবোৰ পূৰণ হওক কেৱল এবাৰ সাকসেসফুল হোৱাৰ পিছত মোক পাহৰি নাযাবা আৰু একাপ গাখীৰ দি একদম কাঢ়া চাহ খুৱাই দিবা ঠিক আছে থ্যাংক ইউ সো মাচ বহুত মৰম ভালদৰে থাকিবা জয় অসম